নমস্কাৰ আটাইকে, জ্ঞান গুৰুকুলৰ এই বিশেষ পেষ্টিলৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আজি আচলতে এটা বিশেষ বিষয় আজি আলোচনা কৰিবলৈ ওলাইছোঁ। আমি আটাইয়ে জানো যে সাম্প্ৰতিক সময়ত যি সমগ্ৰ বিশ্বতে যি পেণ্ডামিক মহামাৰীৰ এক কবলত পৰিছে, সেইবাবে সকলো বিদ্যালয়, বিশ্ববিদ্যালয়, কেনেদৰে সকলো শৈক্ষিক প্ৰতিষ্ঠান এক প্ৰকাৰৰ পৰা বন্ধ হৈ পৰিছে। আৰু এই বন্ধ হৈ পৰাৰ সময়তে আমি নতুন নতুন কিছুমান প্ৰযুক্তি উদ্ভাৱন কৰিছোঁ, আমি সকলো কাম আমি নতুনকৈ কৰিবলৈ আমি চেষ্টা কৰিছোঁ। ঠিক তেনেকুৱা এক সময়তে আমি অনলাইন শিক্ষাৰ যি ব্যৱস্থা, সেই ব্যৱস্থাৰ পিনে আমি আগবাঢ়িছোঁ। কিন্তু ভাৰতবৰ্ষৰ দৰে তৃতীয় বিশ্বৰ এখন দেশত, আজি অসমৰ দৰে এখন ৰাজ্যত য'ত অনুন্নত ৰাজ্য, টেকনিকেলি ইমান আমি চাউণ্ড নহয়, য'ত আমি অসমৰ দৰে এখন ৰাজ্যত এতিয়াও আমাৰ যি শ্ৰেণীকোঠাসমূহ, সেই শ্ৰেণীকোঠাসমূহ এতিয়াও 100% ডিজিটেল নহয়, এতিয়াও প্ৰতিখন বিদ্যালয়ত আমাৰ অপ্টিক ফাইবাৰ নেটৱৰ্ক নাই, ঠিক তেনেকৈ বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে। এই যে এতিয়া অসমৰ দৰে ৰাজ্যত আচলতে অনলাইন শিক্ষাৰ যি ব্যৱস্থা, সেই শিক্ষাৰ ব্যৱস্থা সম্ভৱ হয়নে নহয়, সেই বিষয়ে আলোচনা কৰিবলৈ আজি আপোনালোকৰ মাজলৈ আমি আহিছোঁ। আজি আলোচনা কৰিবলৈ আমাৰ লগত আছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা তথা এজন মটিভেশ্যনেল স্পিকাৰ দীপক শৰ্মাদা। আমাৰ মাজত আছে অসম জাতীয় বিদ্যালয়ৰ শিক্ষয়িত্ৰী অপৰ্ণা দেৱী বাইদেউ। অপৰ্ণা দেৱী বাইদেউ অকল শিক্ষয়িত্ৰী নহয়, অসমত তৰ্ক, কুইজ অথবা যি কাৰিকুলাৰ এক্টিভিটি জগতখনৰ সৈতে বাইদেউ ওতঃপ্ৰোতভাৱে জড়িত। আমাৰ সৈতে আছে চিন্ময়ী গোস্বামী বাইদেউ। চিন্ময়ী গোস্বামী বাইদেউ পানবাজাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী। শিক্ষয়িত্ৰী হোৱাৰ উপৰিও বাইদেউ বিভিন্ন ধৰণৰ সাহিত্য, কাব্য অথবা আন আন যিসমূহ কাৰিকুলী কাম এক্টিভিটিৰ সৈতে তেখেত জড়িত, বিতৰ্ক জগতে হওক, কবিতা আবৃত্তিৰ সৈতে হওক, আদিৰ সৈতে আমাৰ সৈতে কিছু সময়ৰ পিছতে সংযোগ হ'ব আমাৰ জ্ঞান গুৰুকুল যি পেজ, জ্ঞান গুৰুকুল পেজটোৰ কো ফাউণ্ডাৰ মনজিত শৰ্মা। আমি পোনে পোনে আলোচনালৈ গৈছোঁ। প্ৰথমতে মই দীপক শৰ্মাদাৰ পৰা জানিব বিচাৰোঁ যে এইটো সামগ্ৰিক প্ৰেক্ষাপট, যিটো অনলাইন এডুকেশ্যনৰ সামগ্ৰিক প্ৰেক্ষাপট, সেই সামগ্ৰিক প্ৰেক্ষাপটটো অসমৰ প্ৰসংগত আপুনি কেনে দেখিছে, বা এই সম্ভৱ হ'ব যেন আপুনি লাগিছেনে, বা ইয়াত যিবোৰ আমাৰ ডিমেৰিটছ আছে, এই তাৰ বিষয়ে আপুনি কি ক'ব? ধন্যবাদ প্ৰাণজিত দাস, খুব এটা গুৰুত্বপূৰ্ণ প্ৰসংগ। মই ভাবোঁ আজিৰ তাৰিখত অনলাইন এডুকেশ্যন সম্ভৱ হয়নে নহয় সেইটো কুৱেশ্যনতকে ডাঙৰ কথাটো হ'ল যে অনলাইন এডুকেশ্যন আমাৰ এতিয়া কম্পালচন, ভাল পাওঁ বা বেয়া পাওঁ, অনলাইন এডুকেশ্যনৰ বাহিৰে এতিয়া গত্যন্তৰ নাই। আমি যদিও টেকনলজিকেলি চাওঁ ভাৰতবৰ্ষ এখন যথেষ্ট আগবঢ়া এখন দেশ, যিবিলাক ছচিয়েল মিডিয়া ছেক্টৰ আছে বা ইনফৰমেশ্যন টেকনলজি ছেক্টৰ আছে, সুন্দৰ পিচাইৰ পৰা আৰম্ভ কৰি আটাইৰে শীৰ্ষ পদবীত, আৰু মোষ্ট অফ দ্য টেকনিচিয়ানছ ইঞ্জিনিয়াৰ্ছ আৰ ফ্ৰম ইণ্ডিয়া। আমি যদি গুগলৰ পৰা আৰম্ভ কৰি বা বিভিন্ন আমি যদি প্ৰতিষ্ঠানসমূহ চাওঁ, কিন্তু দুৰ্ভাগ্যবশত ভাৰতবৰ্ষ, আকৌ কৈছো যে ইণ্ডিয়া আৰু ভাৰতৰ মাজত পাৰ্থক্য আছে, ভাৰতবৰ্ষ এতিয়াও কোটি কোটি মানুহ দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰে, গতিকে অনলাইন এডুকেশ্যনে তেওঁলোকক ঢুকি পোৱা নাই। কিন্তু প্ৰসংগটো হ'ল যে যিহেতু কৰোণাই পৃথিৱীখন বহুত সলনি কৰি পেলালে, আৰু মোৰ যিটো ধাৰণা হয় যে কৰোণা কিমান দিন থাকে কিমান দিন নাথাকে সেইটো মই নাজানো, মই ক'ব নোৱাৰিম, কিন্তু এটা কথা নিশ্চিত যে আগন্তুক বছৰসমূহত অনলাইন এডুকেশ্যন উইল বি ওৱান অফ দ্য মানে মোষ্ট এইটো পাৱাৰফুল মিডিয়াম ফৰ দ্য ষ্টুডেণ্টছ, এইটো হ'ব সেইটো প্ৰায় নিশ্চিত। গতিকে আমি কিমান সক্ষম এতিয়ালৈ সেইটো পৰ্যালোচনা কৰিব লাগিব, লগতে এটা বস্তু আমি নিশ্চিত কৰিব লাগিব যে যদি আমি সক্ষম নহয় তেনেহলে আমি সক্ষম হোৱাটো মানে আমি একান্ত, এইটো নিতান্ত আমাৰ বাবে এটা প্ৰয়োজনীয় বিষয়। কাৰণ কৰোণাৰ যদি প্ৰভাৱ দেখা গৈছে, যদি আমি বৰ্তমান চিনাৰিঅলৈ চাওঁ দিল্লী বা মুম্বাই অন্যান্য মহানগৰৰ তুলনাত, অসমত যিহেতু এইটো ষ্টাৰ্টিং মানে পিক হোৱাৰ ষ্টাৰ্টিং পইণ্ট বুলি ক'ব লাগিব, গতিকে এইটো আৰু কমি নাযায়। যিমানে লকডাউন দিয়ক, যি দিয়ক, মোৰ ধাৰণা দেই, মই ইমান চিকিৎসা বিজ্ঞানৰ মানুহ নহয়, তথাপি সাধাৰণ মানুহৰ ধাৰণা বা অবজাৰ্ভেশ্যন মই যিমান কৰিছো অন্যান্য চিটি বা অন্যান্য দেশসমূহত, কৰোণা উইল বি দেয়াৰ টু ষ্টে, গতিকে আমাৰ ইয়াত থাকিব মই ভাবো দেই, মোৰ ধাৰণা, আই মে বি ৰং, আৰু মই ৰং হোৱাটোৱে বিচাৰো, এবছৰ মানলে যিবিলাক একদম সাংঘাতিক ছচিয়েলিং প্ৰব্লেম, যিবিলাক স্কুল, কাৰণ এইবিলাক খুব চেঞ্চিটিভ এৰিয়া, চাপোজ স্কুলত এটা বাচ্চাৰ যদি কৰোণা পজিটিভ বা কৰোণা হৈ যায় তেনে আন আন বাচ্চাৰ হোৱাৰ সম্ভাৱনা যথেষ্ট বেছি হৈ পৰে, কাৰণ ছচিয়েল ডিষ্টেন্সিঙৰ কথা নাথাকে, একেটা টেপতে পানী খায়, খেলা ধূলা কৰে, আৰু কলেজ স্কুল, গতিকে এই ইনষ্টিটিউচন বিলাক মই ভাবো
যে ইমান সোনকালে খোল নাখায় মোৰ ধাৰণা। গতিকে অসমৰ দৰে ৰাজ্যত এতিয়া ৰাজ্য চৰকাৰে মই ভাবো এটা বিভিন্ন এটা নতুন বিভাগ বনালেও মোৰ মতে একো মানে হাঁহি উঠিব লগা বা আপত্তি কৰিব লগা নাই, যত এডুকেশন ইন মডাৰ্ণ এৰিয়া এনেকুৱা ধৰণৰ কিবা এটা মানে নাম দি কেনে যাতে বিকল্প ব্যৱস্থা কি হব পাৰে। আৰু এটা মই বিচাৰো যে পৃথিৱীখনত যিদৰে এক প্ৰকাৰৰ লাহে লাহে অত্যাচাৰ, লাহে লাহে নহয় অত্যাচাৰ ইতিমধ্যে আৰম্ভ হৈছে, আজি কৰোণা এণ্ড আফটাৰ সাম ইয়াৰ্ছ মই আকৌ কৈছো যে মই নিবিচাৰো, কিন্তু বেলেগ মহামাৰী আৰু কিবা হোৱাটো একো আচৰিত হব লগা কথা নাই, কাৰণ মানুহ ইমিউন চিষ্টেমটো লাহে লাহে কমি গৈছে, মানুহে ফিজিকেল এক্সাৰচাইজ কম কৰা কৰিছে, ফিজিকেল লেবাৰ কম কৰা কৰিছে, আৰাম প্ৰিয় হৈছে, ঘৰত বহিছো, মোবাইলটো পিটি কিছো, গতিকে লাহে লাহে মানুহৰ ইমিউন চিষ্টেমটো দুৰ্বল হৈ গৈছে। আৰু এনে ক্ষেত্ৰত মই ভাবো যে আন কিবা মহামাৰী বা বিভিন্ন ক্ষেত্ৰত এনেকুৱা প্ৰব্লেম, দিছ ইজ দ্য বিগিনিং। আৰু সেইবাবে মই ভাবো যে অনলাইনৰ ক্ষেত্ৰত স্কুল অথৰিটি, এডুকেশ্যন ডিপাৰ্টমেণ্ট সকলোৱে এতিয়া ৰেডি হোৱা উচিত, যিটো নেক্সট চেপ্টাৰ নেক্সট আমি বিগিন কৰিব লাগিব বুলি মই ভাবো। নৰ্মেল স্কুল কলেজ থাকিলেও অনলাইনটো মানে এটা এক প্ৰকাৰৰ অল্টাৰনেট হিচাপে ৰেডি ৰখাটো মই ভাবো এতিয়া সময়ৰ প্ৰয়োজন। প্ৰাঞ্জিত ধন্যবাদ দিব শৰ্মদা, অতি সুন্দৰভাৱে আপুনি কথাখিনি কলে। আচলতে অনলাইন শিক্ষা যে এতিয়া বাধ্যতামূলক বা অনলাইন শিক্ষা অতিকৈ প্ৰয়োজনীয়। মই বিশেষ কথা অৱতাৰণা নকৰাকৈ মই প্ৰথমতে অপৰ্ণা দেৱী বাইদেউৰ ওচৰলৈ যাব বিচাৰিছো। অপৰ্ণা বাইদেউ, আপুনি বহুদিন ধৰি শিক্ষকতাৰ সৈতে জড়িত হৈ আছে, হঠাৎ আপোনালোকে এইদৰে অনলাইন আপোনালোকে পঢ়াবলগীয়া হৈছে বা অনলাইন পঢ়াবলগীয়া হৈছে, আগতে আপোনালোকে শ্ৰেণী কোঠাত যি পাঠদান কৰিছিল সেই সুকীয়া আছিল, বৰ্তমানে সুকীয়া ব্যৱস্থা, এই যিটো সামগ্ৰিকভাৱে ব্যৱস্থা অনলাইন শিক্ষাৰ, তাত আপোনালোকে কেনেধৰণৰ অসুবিধা পাইছে বা চেলেঞ্জেছসমূহ কি কি, বা ই সম্ভৱ হ'ব নে, বা ইয়ে সম্পূৰ্ণ এক শিক্ষা শ্ৰেণী কোঠাৰ দৰে শিক্ষা ব্যৱস্থা হয় বুলি আপুনি ভাবেনে? ধন্যবাদ প্ৰাণজিৎ দাস, আপুনি বৰ সুন্দৰ প্ৰশ্ন এটা কৰিছে। আমি ইমান বছৰে শ্ৰেণীকোঠাৰ ভিতৰত পাঠদান কৰি যেতিয়া অনলাইন যোগে আমি পাঠদান কৰিবলগীয়া হৈছে, প্ৰথম অৱস্থাত আমি অকণমান অসুবিধাৰ সন্মুখীন হৈছিলো। অসুবিধাবোৰ এনেকুৱা যে আমি ছাত্ৰ ছাত্ৰীসকলৰ কোনো ধৰণৰ প্ৰতিক্ৰিয়া দেখা নাপাওঁ, কিবা এটা কথা তেওঁলোকক যেতিয়া আমি কওঁ বা কিবা এটা বিষয়ৰ ওপৰত যেতিয়া তেওঁলোকক আমি পাঠদান কৰোঁ, তেতিয়া আমি তেওঁলোকে বুজি পাইছেনে নাই সেই কথাটো আমি তেওঁলোকৰ চকুলৈ চায়ে আচলতে গম পাওঁ শ্ৰেণীকোঠাৰ ভিতৰত। কিন্তু যেতিয়া আমি এইদৰে গুগল মিটৰ জৰিয়তে বা অন্যান্য অনলাইন মাধ্যমৰ জৰিয়তে আমি যেতিয়া শ্ৰেণীসমূহ আগবঢ়াই লৈ গৈছোঁ, তেতিয়া আমি তেওঁলোকৰ প্ৰতিক্ৰিয়া দেখা নাপাওঁ আৰু তেওঁলোকে বুজি পাইছে নে পোৱা নাই আমি সেই কথা আমি বুজি নাপাওঁ। আৰু সেই কথাটোৱে আচলতে আমাৰ যিটো উৎসাহ, সেই উৎসাহটোত অলপ হ'লেও আমাক মানে অসুবিধাৰ সৃষ্টি কৰিছে। তাৰোপৰি আৰু এটা কথা কি যে কেতিয়াবা আমাৰ এনেকুৱা যে আমাৰ নেটৱৰ্ক ছিষ্টেমটো ইমান শক্তিশালী নহয় যে সকলো সময়তে সকলো ঠাইতে সমান ধৰণে নেটৱৰ্ক ভাল হৈ থাকিব বুলি আমি আশা কৰিব নোৱাৰোঁ। বহুত ছাত্ৰ ছাত্ৰীয়ে শ্ৰেণী এটা চলি থকাৰ মাজতে কেতিয়াবা তেওঁলোকে কি হয়, তেওঁলোকে নেটৱৰ্ক নোপোৱাৰ কাৰণে শ্ৰেণীটোৰ পৰা আঁতৰি পৰে আৰু সেই কথাটোৱে তেওঁলোকৰ মনত বহুত মানে আঘাত হানে। আকৌ আপোনালোকে জানে এইটো কথা নতুনকৈ অৱতাৰণা কৰা কথা নহয় যে আমাৰ ৰাজ্যৰ একাংশ শিক্ষাৰ্থী অৰ্থাৎ ছাত্ৰ ছাত্ৰীয়ে অনলাইন শিক্ষাৰ জৰিয়তে পাঠ লোৱাত ব্যৰ্থ হৈ পেলাই তেওঁলোকে হতাশাগ্ৰস্ত হৈছে। এইটো বৰ দুখ লগা কথা। আৰু এই কথাটোত আটাইতকৈ ডাঙৰ কথা যে আমি তেওঁলোকে পাঠদানৰ পৰা বিৰত আছে, কিন্তু তেওঁলোক যে পাঠদানত অংশগ্ৰহণ কৰিব পৰা নাই তাৰ কাৰণে আমি কি ব্যৱস্থা গ্ৰহণ কৰিছো, তাৰ কাৰণে আমি বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব পৰা আমি শিক্ষক হিচাপে পৰা নাই যদিও সেবা কাউন্সিল আদিৰ তৰফৰ পৰা বিভিন্ন শ্ৰেণীৰ ব্যৱস্থা কৰিছে, যেনেকৈ ৰেডিঅ'ৰ মাধ্যমেৰে, ঠিক তেনেকৈ টিভিৰ কিছুমান অনুষ্ঠানৰ জৰিয়তে। কিন্তু এনেকুৱা এটা পৰিস্থিতি হৈছে যে কিছুমান গাঁও অঞ্চলত শিক্ষকে ঘৰে ঘৰে গৈ পেলাইও পাঠদান কৰিছে বা তেওঁলোকৰ সামাজিক ব্যৱধান, ছাত্ৰ ছাত্ৰীৰ মাজত সামাজিক ব্যৱধান ৰক্ষা কৰি কাৰোবাৰ চোতালতো পাঠদানৰ ব্যৱস্থা কৰিছে।
আজি এই মঞ্চৰ পৰা আমি সেই শিক্ষকসকললৈ আমাৰ গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছো। এই দুৰ্দিনত এই মহামাৰী কালত তেওঁলোকে যে এনেকুৱা ধৰণৰ এটা ব্যৱস্থা লৈছে নিজাববীয়াকৈ, তাৰ কাৰণে তেওঁলোক নিশ্চয়কৈ প্ৰশংসাৰ যোগ্য। আৰু এই ক্ষেত্ৰত আমি আৰু এটা কথা যে মই যে কলো কিছুমানে পাঠদানৰ পৰা বিৰত থাকিবলগীয়া হৈছে, সেই কথাটো আপোনালোকে জানে বুলি জানিও এটা কথা কৈছো যে পিতৃ মাতৃসকলে সেই ছাত্ৰ ছাত্ৰীসকলক কেনেকুৱাকৈ তেওঁলোকক কেনেকুৱাকৈ এই কথাটো বুজাব পাৰিছে যে তোমালোকে এতিয়া অনলাইন যোগে পাঠ ল'ব পৰা নাই, কিন্তু তোমালোকৰ লগত কিতাপ আছে আৰু সেই কিতাপবোৰ চাই তোমালোকে এতিয়া পাঠ আগবঢ়াই লৈ যাব লাগিব, যিহেতুকে বহুতে পাঠদানত জড়িত হ'ব পৰা নাই। কিন্তু মই কিছুদিন আগতে ফোন যোগে এগৰাকী শিক্ষাৰ্থীৰ এগৰাকী ছাত্ৰৰ অভিভাৱকৰ লগত কথা পাতিছিলো, তেখেতে এটা কথা ক'লে যে আমাৰ মানে এনেকুৱা যে আমি পঢ়া কথাটো বেলেগেই, এতিয়া খাই থকাৰে আমাৰ মানে দুবেলা দুমুঠি খাই থকাৰে আমাৰ অসুবিধা হৈছে। তেতিয়া সঁচাকৈয়ে সেই কথাটো আমি চিন্তা কৰিবলগীয়া কথা, যি সময়ত তেওঁলোকে এসাঁজ ভাতৰ কথা চিন্তা কৰিবলগীয়া হৈছে সেই সময়ত পঢ়াৰ কথাটো বহুত দূৰত থাকে। তথাপিও আমি তেওঁলোকক যিহেতু আগবঢ়াই লৈয়ে যাব লাগিব, সেইকাৰণে আমি কি কৰিব লাগিব, কিছুমান এনেকুৱা ঠাই আছে যিবোৰ ঠাইত হয়তো কাৰোবাৰ হাতত এণ্ড্ৰইড মোবাইল নাই, কিন্তু চুবুৰীয়া কাৰোবাৰ যদি আছে তেওঁলোকে অন্তত সহায়ৰ হাত আগবঢ়াব পাৰে। কিছু সময়ৰ কাৰণেও যদি ছাত্ৰ বা ছাত্ৰীগৰাকীক মাতি আনি সামাজিক ব্যৱধান বা তেনেকুৱা ধৰণৰ সকলো স্বাস্থ্যবিধি মানি যদি তেওঁলোকক যদি এটা পাঠ মানে এটা শ্ৰেণীত অংশগ্ৰহণ কৰাৰ সুবিধা দিব পাৰে, তেতিয়াহ'লে নিশ্চয় সেইটো এটা খুব ডাঙৰ এটা সহায় হ'ব বুলি আমি ভাবোঁ। তাৰ লগতে অভিভাৱকসকলৰ প্ৰতি আমাৰ এটা আবেদন আছে, অনলাইন কাৰ্যসূচীত বা অনলাইন শ্ৰেণীত উপস্থিত থকা বহুত অভিভাৱকেও কিছুমান উজৰ আপত্তি তুলি থাকে যে আমাৰ ল'ৰা আমাৰ ছোৱালীজনী হতাশ হৈছে, কিয় যে তেওঁ শ্ৰেণীকোঠাত পাঠ ল'ব পৰা নাই। সেই কথাত আমাৰ এটাই উত্তৰ, য'ত সমগ্ৰ পৃথিৱীৰ ল'ৰা ছোৱালীয়ে সেই কথাটোৰ সন্মুখীন হৈছে, অনলাইন যোগে পাঠ গ্ৰহণ কৰিবলগীয়া পৰিস্থিতিৰ সন্মুখীন হৈছে, গতিকে সেই অভিভাৱকসকলে আচলতে বুজাব পাৰিব লাগে যে সকলোৱেই যিহেতু এইটো ব্যৱস্থাত জড়িত হৈছে গতিকে হতাশ হ'বলগীয়া কথা নাই। এইটো কথা সকলোৱে জানে যে শ্ৰেণীকোঠাৰ এজন শিক্ষক আৰু অনলাইন শ্ৰেণীৰ এজন শিক্ষকে কেনেকুৱা ধৰণে প্ৰভাৱিত কৰিব পাৰে সেই সম্পৰ্কে আমাৰ ধাৰণা সকলোৰে স্পষ্ট। ঠিক তেনেদৰে হৈ থকা শ্ৰেণীসমূহৰ ওপৰত উজৰ আপত্তি তুলি শিক্ষকগৰাকীক মানসিকভাৱে ভাৰাক্ৰান্ত কৰাটো এক ধৰণৰ অপৰাধ বুলি আমি ক'ব খুজিব, অত্যুক্তি কৰা নহয় নিশ্চয়, কাৰণ আমি সেইসকল শিক্ষককো আমি আদৰণি জনাব লাগিব যিসকল, মই নিজে শিক্ষক হৈও কৈছো, যিসকল শিক্ষকে এটা নতুন গ্ৰহণ কৰি শ্ৰেণী আগবঢ়াই লৈ যোৱাৰ কাৰণে চেষ্টা কৰিছে সেই শিক্ষকগৰাকীও আচলতে মানসিকভাৱে বলি হ'ব লাগিব। তেওঁৰ মানসিকতা এনেকুৱা হ'ব লাগিব যে এই মহামাৰীৰ সময়ত আমি সমাজৰ প্ৰতি এটা অৱদান আগবঢ়াই আছো আৰু সেই অৱদানটো আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত আমাক উৎসাহিত কৰিব লাগিব। আমি ব্যক্তিগতভাৱে এখন বিদ্যালয়ৰ কথা জানো, সেইখন বিদ্যালয়ৰ পৰিচালনা সমিতিয়ে মানে শিক্ষকসকলক অভিনন্দন জনাইছে যে আপোনালোকে ইমান সুন্দৰকৈ অনলাইন ক্লাছবোৰ কৰি আছে, আপোনালোকে সঁচাকৈ খুব ডাঙৰ কাম এটা কৰি আছে, সেই ধৰণৰ কথাবোৰে আচলতে শিক্ষকসকলক উৎসাহিত কৰে। কিন্তু তাৰ পৰিৱৰ্তে যদি কিছুমান উজৰ আপত্তি উলিয়াই লৈ পেলাই যে এইটোহে হ'ল সিটোহে হ'ল এইটো হোৱা নাই সেইটো হোৱা নাই তেনেকুৱা ধৰণৰ কথাবিলাকে আচলতে শিক্ষকগৰাকীকো আচলতে বহুত অসুবিধাত পেলায়। আৰু এগৰাকী শিক্ষকে যেতিয়া মনোযোগেৰে যেতিয়া এটা শ্ৰেণীত অংশগ্ৰহণ কৰে তাৰ ফল নিতান্তই ভাল হ'বই বা ভাল হয়, গতিকে সেই ক্ষেত্ৰত আমি সকলোকে আহ্বান জনাইছো আপোনালোকৰ এই মঞ্চৰ পৰা যে ছাত্ৰ শিক্ষক তাৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱক সকলোৱে জড়িত হ'ব লাগিব। অনলাইন কাৰ্যসূচীটো অনলাইন শ্ৰেণীটো অকল ছাত্ৰ আৰু শিক্ষকৰ মাজত সীমাবদ্ধ হৈ থকা নাই, ঘৰৰ মানুহেও সেই ধৰণে এটা পৰিৱেশ দিব লাগিব। আৰু তেওঁলোকে কিমান অসুবিধাত পৰিছে, তেওঁলোকে অসুবিধাত পৰিছে মানে কি মানসিকভাৱে যে হতাশ হৈছে, আমি এতিয়া অসমত সেই অনলাইন কাৰ্যসূচী দীপক শৰ্মাদেৱে কোৱাৰ নিচিনাকে যে এতিয়া এনেকুৱা হ'ব যে অনলাইন কাৰ্যসূচীৰেই বা অনলাইনৰ মাধ্যমেৰেই ক্লাছসমূহ চলি থাকিব নেকি, আচলতে চলি থাকিব মানে কি যে তেনেকুৱা যদি এটা পৰিস্থিতি হয় তেতিয়াহ'লে আচলতে আমি নিজে নিজক আৰু উন্নত পৰ্যায়লৈ
ধন্যবাদ অপর্ণা বাইদেউ। অপর্ণা বাইদেউ আপনার ওসর আরো আহিম, মই এবাৰ চিন্ময় বাৰ ওসর যাব বিচাৰো। চিন্ময় বাইদেউ, যেটো অপর্ণা বাইদেউ প্রশ্ন উত্থাপন কৰিছে, যেটো কোৱা হয় যে অনলাইন শিক্ষাৰ সময়ত আমি দুখন শিক্ষা জগতত আছো নেকি, যে যার হাতত এন্ড্রয়েড ফোন আছে তেওঁলোকে শিক্ষা গ্রহণ কৰিব পাৰে, যার হাতত এন্ড্রয়েড ফোন নাই তেওঁলোকে শিক্ষা গ্রহণ কৰিব নোৱাৰে। আৰু দ্বিতীয় কথা, এতিয়া বিভিন্ন ধৰণৰ এটা সমস্যা আহিছে যে ধৰক এখন ঘৰত দুজন বা তিনিজন ল'ৰা ছোৱালী থাকে, দুজন বা তিনিজন ল'ৰা ছোৱালী স্কুলত পঢ়ে, আৰু অনলাইন শিক্ষাৰ যিটো টাইমিং, সেই টাইমিংটো প্ৰায় একে টাইমতে হয়। তেওঁলোকৰ ঘৰত মানে এটা বা খুব বেছি এটা মোবাইল থাকে কিছুমান মানুহৰ, এই এটা মোবাইলে ঘৰৰ গোটেইকেইটা অনলাইন শিক্ষা ল'ব লাগে সেইটোও পচিবল নহয়। এই যিটো সমস্যা, এই সমস্যাটো আপোনালোকে কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে, মানে আপোনালোকে শিক্ষা প্ৰদান কৰোঁতে কেনেধৰণৰ আপোনালোকে সমস্যা বৰ্তমানে পাই আছে? ধন্যবাদ প্ৰাণজিত। কথাবোৰ এনেকুৱা নহয় যে এতিয়া অনলাইন, দীপক শৰ্মাই কোৱাৰ দৰে যে অনলাইন শিক্ষা ব্যৱস্থাটোৰ সুবিধা কি অসুবিধা কি চিন্তা কৰাতকে অনলাইন শিক্ষা ব্যৱস্থাটো যে বাধ্যতামূলক হৈ গৈছে সেইটো স্বীকাৰ কৰিবই লাগিব। কিন্তু বাধ্যতামূলক হৈ যোৱাৰ ফলত শিক্ষা জগতত দুটা শ্ৰেণী হৈছে, ছাত্ৰসকলক মানে দুটা ভাগত ভাগ কৰা হৈছে। কাৰণ যিখিনি দৰিদ্ৰ শ্ৰেণী, মানে মই খুব বেছি দুখ লাগে যদিও কথাটো কওঁ যে যিখিনি অৰ্থনৈতিকভাৱে দুৰ্বল ছাত্ৰ ছাত্ৰী আছে, সেই ছাত্ৰ ছাত্ৰীখিনি বেছিভাগ চৰকাৰী খণ্ডৰ বিদ্যালয়ত পঢ়ে। আৰু তেওঁলোকৰ ভিতৰত কি হৈছে যে আমি যিটো অনলাইন পাঠ্যক্ৰমৰ কথা কৈ আছো, সেই অনলাইন পাঠদান তেওঁলোকৰ কাৰণে মানে ৰিয়েল চেন্সত, মানে সঁচা অৰ্থত সেইখিনি হৈ উঠা নাই। আমিও পঢ়াই আছো যদিও আমি হোৱাটছএপত নোটছহে দিব পাৰিছো, তেওঁলোকৰ লগত খুব কম সময়তহে আমি এনেকে অনলাইন থাকিব পাৰো। তাৰ কাৰণটো হৈছে যে বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে, অভিভাৱকসকলে মানে দিন হাজিৰা, মানে দৈনিক হিচাপত কাম কৰে, তেওঁলোকৰ কামবোৰ বন্ধ হৈ গৈছে, তেওঁলোকৰ কামবোৰ বন্ধ হৈ যোৱাৰ লগে লগে ঘৰলৈ অহা আমদানিৰ বাট বন্ধ হৈছে, তেওঁলোকে ভাত চাউল মুঠি কিনিব, মোবাইলত নেট পেক ভৰাব, সেইটোত এটা ডাঙৰ প্ৰত্যাহ্বান হৈছে তেওঁলোকৰ কাৰণে। সেইটোৰ কাৰণে আমি বেছিভাগ ক্ষেত্ৰতে আমি দেখিছো যে আধা ছাত্ৰ ছাত্ৰীয়েও আচলতে হোৱাটছআপ ক্লাছতেই প্ৰেজেণ্ট থাকিব পৰা নাই, হোৱাটছআপ ক্লাছেই তেওঁলোকে কৰিব নোৱাৰে, অনলাইনবোৰটো বহুত দূৰৰ কথা। গতিকে এই ধৰণৰ যিটো শিক্ষা হয় আজিৰ পৰিৱেশত, অনলাইন শিক্ষাৰ বাহিৰে বেলেগ এটা কথা আমি ভাবি পোৱা নাই। কিন্তু যি ধৰণে বেলেগ বেলেগ ক্ষেত্ৰত বহুত চিন্তা চৰ্চা হৈছে যে সকলোৱে সুবিধা পাব পৰাকৈ, যেনেকে স্বাস্থ্যখণ্ডত চিন্তা কৰা হৈছে বা বিত্ত বিভাগে চিন্তা কৰিছে যে সকলো মানুহে সকাহ পাওক, যোগান বিভাগে চিন্তা কৰা, মানে যোগান বিভাগৰ কথাও আমি কৈছো যে সকলো মানুহে খোৱা বস্তু পাব লাগিব, ঠিক সেইধৰণে সকলো ল'ৰা ছোৱালীয়ে শিক্ষা পাব লাগিলে সেই শিক্ষা অনলাইন মাধ্যমত কেনেকৈ হ'ব সেইটো আচলতে আমি বুজি পাবলৈ অলপ টান পাইছো। কাৰণ কিয় যে হয় প্ৰেক্টিকেলি মোৰ এনেকুৱা ষ্টুডেণ্টৰ, মানে ষ্টুডেণ্ট আমাৰ আছে, এনেকুৱা ছাত্ৰ ছাত্ৰী আমি পাইছো যে যাৰ ঘৰত ভাত মুঠি খাবলৈ অসুবিধা হৈছে, গতিকে তেওঁলোকে নেট পেক ধৰোৱাৰ কথাটো ভাবিবই পৰা নাই। আৰু কিছুমান এনেকুৱা আছে যে গুৱাহাটীত কাম কৰিছিলে, গুৱাহাটীত মানে কিবা কাম কৰিছিলে, এতিয়া কাম বন্ধ হৈ আছে, তেওঁলোক গাঁৱৰ ঘৰলৈ গুচি গৈছে। আৰু এনেকুৱা ধৰণৰ অঞ্চলত তেওঁলোক আছে য'ত নেটৱৰ্ক নাপায়, সেই ধৰণৰ সমস্যাৰো আমি সন্মুখীন হৈছো। আৰু তাতকৈ ডাঙৰ কথা অপৰ্ণা বাইদেৱে কৈছে, কোৱা কথাখিনি সন্মানজনেও কৈছো যে ল'ৰা ছোৱালীবিলাকে কৈছে যে তেওঁলোকে আমনি পাইছে, মানসিকভাৱে অশান্তিত ভুগিছে। হয়, আইজাক অছিমভৰ এটা লেচন আছে ক্লাছ নাইনত, ফান ডে হেড বুলি, সেই লেচনটোত, আইজাক অছিমভৰ লেচনটোত স্পষ্টকে কোৱা আছে যে যিটো পিয়াৰ চাইকলজি, এই যে গোটেইবোৰ ল'ৰা ছোৱালী একেলগে বহাৰ যিটো চাইকলজি, সেই স্কুলৰ যিটো মানে স্কুলত একেলগে থকাৰ, একেলগে ইজনে সিজনৰ লগত মত বিনিময় কৰাৰ, শিক্ষকটো শিক্ষকৰ কথা বাদেই দিলো, এই যে একে সমবয়সীয়া ল'ৰা ছোৱালীসকল একেলগে থাকি পেলাই শিক্ষা গ্ৰহণ কৰাৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো ব্যাহত হৈছে। গতিকে আমি এতিয়া উপায় নাপায়, এই যে কয় ডুবিব ধৰা মানুহে খেৰকুটাকেই সাৰ কৰা বুলি ধৰা হয়, ঠিক তেনেকে আমি অনলাইন ব্যৱস্থাটো আচলতে গ্ৰহণ কৰি আছো। কিন্তু ই খুব বেছি,
আমার নিচিনা সমাজত আমার নিচিনা দেশত বলে মই নকওঁই কিন্তু ছাত্র ছাত্রী সকলের মানে মনোবিজ্ঞানের ফলের পরাও ছাত্র ছাত্রী সকলের বিশেষকে যেখানে 15 বছর তলর মানে আপ টু ক্লাস 10 এই ব্যবস্থাটা ফলবর্তী নহয় আর এই ব্যবস্থাটা যদি আমি করবলে চেষ্টা করো তেতিয়াহলে তেওঁলোকের মানসিক যেটো গঠন সেটা বাধাপ্রাপ্ত হব আর খুব বেশি সেলফিশ ধরনের খুব স্বার্থপর একটা শ্রেণীর যুব প্রজন্ম একটা আমি গড়ি তোলা হব যে পরিবেশ একেবারে উপায় মই এটো কথা বারে বারে কৈছো যে আজির পরিবেশ উপায় নাই কারণে আমি অনলাইন ক্লাস করাইছো করাবলে বাধ্য হয়েছো কিন্তু ই এটা মানে শ্রেণী কোঠার বিকল্প হিসাবে ইয়াক গড়ি তুলিব পৰা না যায় সম্ভব নহয়। ধন্যবাদ প্রাঞ্জিৎ, আরম্ভণি রিমার্ক বলে এখানে কলো, পিছত কিবা প্রসঙ্গ আহিলে নিশ্চয় কম। ধন্যবাদ বাইদেউ, আপনি অতি সুন্দরভাবে কথাখিনি কলে। মই দীপক দাৰ ওচৰলৈ যাব বিচাৰিম। দীপক দা আগতে এটা কথা কৈছিলে যে প্ৰথমতে যে অনলাইন শিক্ষাটো এটা বাধ্যতামূলক, যে মই সুধিব বিচাৰিছো যে এটা ভাত খোৱাটো আমাৰ বাধ্যতামূলক, আমি ভাত খাবই লাগিব বা ৰুটি খাব লাগিব কিবা এটা আমাৰ আহাৰ খাব লাগিব, আহাৰ খোৱাটো বাধ্যতামূলক, অন্য বস্তু আমাৰ বাসস্থান আমাৰ বাধ্যতামূলক, সেইটো আমি খাবই লাগিব। কিন্তু যেতিয়া আমি খাবলৈ নাপাওঁ তাক দিয়াৰ ব্যৱস্থা কৰে চৰকাৰে, তাক বিভিন্ন ধৰণৰ চৰকাৰ হওক বিভিন্ন ধৰণৰ ব্যক্তি বিশেষ হওক বা বিভিন্ন ধৰণৰ ব্যৱস্থাৰ জৰিয়তে তাক দিয়া হয়, তাক সুলভ মূল্যত দিয়া হয় বা আন আন বিভিন্ন ব্যৱস্থাৰ জৰিয়তে অন্তত অন্ন বস্ত্ৰ বাসস্থানৰ যিটো যোগান ধৰা হয়, যিহেতু শিক্ষাটো অতি এচেঞ্চিয়েল বৰ্তমান সময়ত যিসকলে ছাত্ৰ ছাত্ৰীয়ে মোবাইলৰ অভাৱত বা নেটৱৰ্কৰ অভাৱত আদি ইত্যাদি অভাৱত তেওঁলোকে অনলাইন শিক্ষা ল'ব পৰা নাই, সেই ছাত্ৰ ছাত্ৰীসকলৰ বাবে চৰকাৰ হওক বা বিভিন্ন দল সংগঠন হওক বা বিভিন্ন সমাজৰ নেতৃস্থানীয় ব্যক্তিসকলৰ যি ভূমিকা হব লাগে, সেই ভূমিকাত আপুনি সন্তুষ্ট হয়নে নাই বা ভূমিকাটো কেনেকুৱা হব লাগে বুলি আপুনি ভাবে? নিশ্চয় প্ৰাঞ্জিত, খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন। চিন্ময় বা যেতিয়া কথাটো কৈ আছিল মোৰ লগে লগে অকণ মাইণ্ডত এটা থিংকিং আহিছে, মই শ্বেয়াৰ কৰিব বিচাৰিছো আজি প্ৰথমবাৰৰ বাবে, আৰু আপোনাৰ প্ৰশ্নটোৰ সম্পত্তিও আছে সেইটোত। সায়েন্স এণ্ড টেকনলজি বুলি এটা ডিপাৰ্টমেণ্ট আছে অসমত, আপোনালোকে জানে চাগে, বহুত মানুহ আছে ইয়াতে, মানে বহুত মানুহ এমপ্লয়ী আছে। আজির তারিখতে মূল মতে টেকনোলজি মানে তো অনলাইন এডুকেশনও করে। চিন্ময় ভাই যেনেকে কইছিল যে যোগান বিভাগে অবশ্যই চেষ্টা হে করেছে, যোগান বিভাগে কাম করা নাই, এটা ডেফিনেটলি এটা পলিটিক্যাল ইস্যু, পিছত কম, আজির প্রসঙ্গ নহয় যেহেতু ছাত্র ছাত্রীসকলের। মই যেটা কব বিচাৰিছো, প্রাঞ্জি, 10 দিনের কাম, 10 দিনত গোটেই অসমত এটা অনলাইন সেট আপ হয়ে যাব পারে। মই সৰু এটা 2 মিনিট 3 মিনিটত মই আভাস দিছো, মোৰ মাইন্ডত অহা কথা, মই আকৌ কৈছো কাল্পনিক হব পাৰে কিন্তু রাইজে বিচার করবো সেটা কাল্পনিক হয় না, তার বাস্তব। সায়েন্স এন্ড টেকনোলজি বলে একটা বিয়াগুম বিষা আছে, এমট্রন বলে একটা ডাঙর অর্গানাইজেশন অসম সরকারের একটা অর্গানাইজেশন আছে। এতিয়া ধরো মই আপনার সরু উদাহরণ দিলো, যিসকলে অ্যাক্সেস করবো পারে করবে, যিসকলে নোৱাৰে তেওঁলোকৰ বাবে মানে মই কৈছো না 10 দিনের কাম, সরু সরু টিভির নিচিনা, সরু সরু টিভির নিচিনা। যদি আকো কৈছো মই সায়েন্স এন্ড টেকনোলজির ভারতবর্ষ ইমানে আগবঢ়া যে আমি চন্দ্রযান পঠাইছো, আমি স্যাটেলাইট নিক্ষেপ করো ইসরায়েলর, আমি বিভিন্ন ধরনের স্যাটেলাইট আমার রকেটের জড়িয়ে উৎক্ষেপণ করো, মানে সায়েন্স এন্ড টেকনোলজি আমি কি আগবঢ়া, মানে কব বিচাৰিছো মানে উই হ্যাভ ব্রেইনস কিন্তু উই ডোন্ট হ্যাভ পিপল টু ইমপ্লিমেন্ট দোজ থিংস। এটা মই কওঁ, অসমত যিমান ছাত্র ছাত্রী আছে, যিসকলে পারে তেওঁলোকে নিজে নিজে ঘরত কইলে, যিসকলে নোৱাৰে এটা সৰু টিভি মানে মোবাইলটো হলে কি হয় ডিস্ট্রাকশন আহিব পারে বহু ক্ষেত্রত, এটা সৰু টিভির নিচিনা যন্ত্র দি তাতে যদি ব্রডব্যান্ডর কানেকশন ফ্রিতে, হ্যাঁ, যিসকলে নোৱাৰে অ্যাক্সেস করব, মই ভাবো এনেকুৱা সৰু টিভির নিচিনা এটা যন্ত্র তেওঁলোকে দি ব্রডব্যান্ড কানেকশন দি টিচারে ঘরত বোর্ড লৈ বুঝাই থাকিব, আৰু আপোনাৰ ঘৰত সেই ছাত্র যেটো চিন্ময় বাই কলে যে মই আকৌ কৈছো যে এটা বেছি কোটি টকার কথা নহয়, মানে মোৰ আপোনাৰ বাবে বহুত কোটি টকা, সরকারের বাবে 5,000-6,000 কোটি করাপশনতে গুছি যায় কিমান কোটি কোটি টকা, গতিকে 5,000-6,000 কোটির একটা প্রকল্প মই হব তাতকে বেশি 1 টকাও নহব, গতিকে সৰু সৰু টিভির নিচিনা এটা যদি যি ছাত্র ছাত্রী তাক কেবল অনলাইন ক্লাস মানে বেলেগ কামত এইটো ব্যবহার করবো না, টিভি মানে ইন দ্য সেন্স মই টেকনিক্যালি কি হব মই কব পৰা নাই শব্দটো, গতিকে অনলাইন ক্লাস হব, ছাত্র ছাত্রীসকলক ডিস্ট্রিবিউট করলে, এটা আকৌ এটা প্রশ্ন আহিব পারে যার ঘরত ইলেকট্রিসিটি নাই, এখন গাঁৱত কারো ইমানো নহয়, কারোবার ঘরত তো একটা ইলেকট্রিসিটি থাকিব, ধরো 10 জন ছাত্র ছাত্রীহে এলাকা থাকে, রিসার্চর কাম সরকারে ইচ্ছা করিলে কি করিব নোৱাৰে, আপুনি মোক কওক 10 জন ছাত্র ছাত্রী এখন গাঁৱত থাকে, মোৰ ধারণা হে দেই 10 জন ছাত্র ছাত্রী তাতে কি করলে সমজুয়াকৈ এটা ঘরত
কারোবার এটা ঘরতো ইলেকট্রিসিটি থাকিব, গতিকে তাতো আর ফিজিক্যাল ডিস্টেন্সিং, কারণ দশজনে এক মিটার দূরত বহিব পারিব, যেহেতু টিভির নিচিনা যন্ত্র অকমান ডাঙর হব, মানে মোবাইলে হব, এন্ড্রয়েড এপে হব, সেইটো লৈ দশজন লড়া ছোৱালী সেই গাঁওখনত বহিলে। গতিকে স্কুলে স্কুলে যদি এটা ডেটা উলিয়ায়, ডেটা উলিয়ায় যে 1000 ছাত্র ছাত্রী আছে, তাৰে 800 মানে এক্সেস কৰিব পাৰে আৰু 200 মানে নোৱাৰে, তেওঁলোকৰ বাবে এক্সেসিবিলিটি দিলে, আৰু ব্ৰডবেণ্ড সাৰ্ভিচ চৰকাৰে দুটকীয়া চাউল দিয়ে, চাৰিটকীয়া চাউল দিয়ে, বাগানত মোবাইল দিয়ে, এইবিলাক বেকাৰৰ আঁচনি, মানে মই কি কৈছো, বেকাৰৰ আঁচনি এইভাবে কৈছো কাৰণ চাউল যিয়ে পাব লাগে সি নাপায়, এইবাবে মই বেকাৰৰ আঁচনি বুলি কৈছো, যিয়ে আছে অলৰেডি তেওঁলোকে লাভ কৰে। গতিকে এই আঁচনিসমূহ যেনেকৈ দিয়ে, তেনেকে ধৰণৰ যদি এটা আঁচনি কৰি কেনে তেওঁলোকে যদি ছাত্ৰ 1800 নালাগে, 200 লাগে, সেই 200 যদি এটা ব্যৱস্থা কৰি দিব পাৰে, মই ভাবো এবছৰ আৰু অনলাইন এডুকেশ্যন চলিলেও ছাত্ৰ ছাত্ৰীৰো প্ৰব্লেম নহব। এতিয়া টিচাৰে যিসকলে কৰে, কাৰোবাৰ ধৰক দৰমহা কম, তেওঁলোকে 3G পেক এটা ভৰাই লৈছে বা 4G পেক ভৰাই লৈছে, কথাটো মই কৈছো দেই, মানে ট্ৰাইং টু বি অনেষ্ট। গতিকে শিক্ষক শিক্ষয়িত্ৰীসকলক এটা যদি হাই ডেফিনেশ্যন ধৰণৰ এটা যন্ত্ৰ, এটা যদি কেমেৰা এটা যদি তেওঁলোকে দিয়ে, যাতে ছাত্ৰ ছাত্ৰীৰ কানেক্ট কৰিব পাৰে, আৰু যিটো মেকানিজিম হয়, মেকানিজিম এটা যদি ভাল মেকানিজিম, তেওঁলোকৰ ব্ৰডবেণ্ড চাৰ্ভিচ এটা যিটো তেওঁলোকক দিয়ে, তৎক্ষণাত যাতে আই কণ্টেক্টটো হব পাৰে, গতিকে 46 ছাত্ৰ ছাত্ৰী এটা এটা ডাঙৰ মনিটৰত বহি, CCTV কেমেৰা যেনেকুৱা থাকে, 40-45 জন ছাত্ৰ ছাত্ৰী আছে, গতিকে তেওঁলোকক এটা মনিটৰত বহুৱাই CCTVৰ নিচিনাকৈ ধুনীয়াকৈ কথা পাতি থাকিব পাৰে। এতিয়া প্ৰশ্ন হল, মই যিটো কৈছো যে এইটো অসম্ভৱ নহয়, মই ভাবো যে শিক্ষয়িত্ৰী দুগৰাকীও আছে, এই গোটেই প্ৰচেছটো, গোটেই প্ৰকল্পটো এটা অসম্ভৱ প্ৰকল্প চাগে নিশ্চয় নহব, আৰু তাৰ বাবে মই আকৌ কৈছো যে সদিচ্ছা লাগিব। এতিয়া 21ত ইলেকশ্যন আছে, মই এইটো চৰকাৰ বুলি কোৱা নাই, মই এনেকুৱা নহয় যে কোনো ভাবিব নালাগে যে কিবা চৰকাৰী বিৰোধিতা কৰিছো, নহয়, 21ত ইলেকশ্যন আছে, গতিকে সকলোৰে এতিয়া মেইন এম, মানে পলিটিচিয়ানৰ এম, যে 21ত কিবাকে বিৰোধী পক্ষই ভাবিব আমি শাসন কৰিম, শাসক পক্ষই ভাবিব আমি কেনেকে আকৌ ৰিটেইন কৰিব পাৰো পাৱাৰ। গতিকে এই ধৰণৰ যদি থিংকিং কোনেও নকৰে বুলি মই চিয়'ৰ, কিন্তু ইটছ নট ইম্পচিবল, ট্ৰাষ্ট মি, 10 দিন আৰু খুব বেছি 5000-6000 কোটি টকাৰ কাম, আৰু লগে লগে মই কোৱা নাই 100% কতো নাই, 100% আজি মেডিকেল বিলাক ভাল আছে জানো, GMCHৰ বাইৰে কেইটা হস্পিটেলৰ ডক্টৰ আৰু ঔষধ আছে, 100% আজি যোগান বিভাগত সফল জানো, নহয়, এই স্কিমটো মই ভাবো 95% মই ভাবো 10 দিনত 5000-6000 কোটি টকা যদি চৰকাৰে খৰচ কৰে, প্ৰব্লেম উইল বি চল্ভ, যেতিয়ালে অন্তত কৰোনাটো ঠিক নহয় তেতিয়ালে মই ভাবো এই স্কিমটো মই ভাবো তেওঁলোকে ওয়ার্ক কৰিব পাৰে। তাৰ কাৰণে এটা ভাল কেইজনমান ভাল শিক্ষকৰ গ্ৰুপ এটা, কেইজনৰ টেকনলজিকেল জনাটো ডেফিনেটলি আছে, দৰকাৰ হলে বাহিৰৰ পৰা হায়াৰ কৰিব লাগে, এতিয়া বাগজানত জুই নুমাব বহুত ভাল কাম কৰিছে, বাহিৰৰ পৰা আনিছে, তেনেকে মনৰ জুই, নলেজৰ জুই, জ্ঞানৰ জুই নিৰ্বাপিত কৰিবলৈ ফৰেনৰ পৰা টেকনিচিয়ান আনি কেনে আমি সেইটো কিয় কৰিব নোৱাৰো, মই ভাবো 10 দিনৰ কাম, কিন্তু প্ৰব্লেমটো হল এংগেলত কোনেও নাভাবে। প্ৰাঞ্জিত অতি গুরুত্বপূর্ণ কথা কৈছে যে আসলতে আমি এটা একাডেমিসিয়ান আর টেকনোলজি যেবিলাক এক্সপার্ট আছে, টেকনো এক্সপার্ট বিলাক এটা গ্রুপ বনাব লাগে, আর এই গ্রুপ বনাই আসলতে সরকারে ইমান দিনে বনাবই লাগিছিল, কারণ যোৱা দুমা তিনিমা লকডাউন গল, ছাত্র ছাত্রী সকলে কি করলে কি নকরলে কোনো ধরনের খবর নাই, ধরা আসলতে এনেকুৱা এটা গ্রুপ বনাই কিদরে তার সমাধান হব, কিদরে সমাধান নহব, তাক চর্চা আসলতে হব লাগিছিল, কামটো হোক বা নহোক অন্তত এটা ডিসকাশন হব লাগিছিল, এটা চর্চা হব লাগিছিল, হয়তো সেই চর্চাটো নহল। অতি সুন্দৰভাৱে দীপক দা এটা প্ৰস্তাৱ দিছে যে ছায়েন্স এণ্ড টেকনলজি ডিপাৰ্টমেণ্ট আৰু এডুকেশ্যন ডিপাৰ্টমেণ্ট দুয়োটা লগ হৈ আচলতে এনেকুৱা কাম কৰিব পাৰে, বেছি পইচাৰো কথা নহয়। মই মঞ্জিতক বিচাৰিম স্কিনত, তাৰ আগতে মই অপৰ্ণা বাইদেউৰ ওচৰলৈ যাব বিচাৰিম, আৰু অপৰ্ণা বাইদেউ, এই যিটো সমস্যাবোৰ আমি ফেচবুকে হওক বিভিন্ন ছ'চিয়েল মিডিয়াত আমি কিছুমান ভিডিঅ' দেখিছো যে শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক পঢ়াই থাকে, ছাত্ৰ ছাত্ৰীসকলে কিবা কাৰ্টুন চাই থাকে, কিবা চাই থাকে, ঠিক তেনেধৰণৰ সমস্যাৰ সৃষ্টি হয়, বা যিটো মানে মনোযোগিতাৰ যিটো চাইকলজি, শিক্ষক এগৰাকীয়ে যিটো চাইকলজিকেলি পঢ়িব পাৰে ছাত্ৰ এজনৰ মন, সেইটো অনলাইন শিক্ষাত মানে পচিবল নহয় বুলি কয়। চ' এই ধৰণৰ যিটো ব্যৱস্থা, এনেকুৱা সমস্যাৰ সন্মুখীন হৈছে নেকি আপোনাৰ শিক্ষকতা কৰোঁতে বা আপুনি পঢ়োৱা ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত? এইটো মানে সৰলীকৰণ কৰা কথা নহয়, হয়তো ক'ৰবাত কৰিব, কোনোবাই আকৌ খুব মনোযোগেৰেও পঢ়িব, বা কোনোবাই হয়তো তাতো অকণমান হাকি দিবৰ কাৰণে চেষ্টা কৰিব, কিন্তু কথা হ'ল এই দীপক শৰ্মাই কোৱাৰ নিচিনাকৈ আমি যদি তেনেকুৱা ধৰণৰ বিকল্প ব্যৱস্থাৰ কথা চিন্তা কৰোঁ, সেইটোহে খুব ভাল কথা হ'ব। আৰু এটা কাম কৰিব পাৰি যে আমি আগতে শুনিছিলো বা তেনেকৈ আমি দেখিছিলো যে আমাৰ ৰাজ্যৰ বিভিন্ন চহৰ এলেকাত বা নগৰ এলেকাত যিবোৰ বাতৰিবোৰ ৰেডিঅ'ৰ বাতৰিবোৰ মাইক যোগে প্ৰচাৰ হৈছিলে, আৰু সেইবোৰ বাতৰি মানুহে খুব মনোযোগেৰে শুনিছিলে,
जार घर रेडियो ना कारण भल आन्य लोकने खूब भल माध्यम आ गति के क्या व्यवस्था पारि निकी माइक जुगे अंचल लाली श्रेणी कथा माइक जुगे अवगत करा पारि निकी खूब सहजलभ्य व्यवस्था है कब लगे मानि लगे जिस ग्रहण करा ना अनलाइन श्रेणी सुविधा आको जिस ग्रहण कर माने चकु बहुत कष्ट दिया अनुभव पितृ मातृ सकले कथाने अनबरत मोबाइल तो स्क्रीन खन चाय बहुते दृष्टिशक्ति माने बहुत क्षति हैछे गतिके हेइ क्षेत्रत एइ धरणर व्यवस्थाटोए बहुत सहाय करिब दीपक शर्मा कोआ निसिना कोइ सरकारे बा विज्ञान प्रजुक्ति बिद्या विभागे जिबुर करे व्यवस्था खूब आदरणीय पदक्षेप तारे कथा जी अंचल थको छात्र छात्री जी अंचल थके अंचल जिस शिक्षित लोक इतना जी ठाई धरक महामारी लकडाउन व्यवस्था चलि इनलक हम आगते अनलक हो गईक अंचल जी शिक्षित मानू आई शिक्षित मानुबिल ऊर सुबुरिया ला छीबिल नियम नियम मजेरे गई किस आगे लै जा पारे निकी और एक क्षेत्र उच्च श्रेणी छात्र छात्री निम्न श्रेणी छात्र छात्री अति सहजे सहयोग पारे खाली सहयोगित मनोभव तो लगे और लगते धारणा तो विश्वास लगे आसलते पढ़ा पारे एने कथा नए जिस शिक्षकता बृत्त नियोजित होते अक पढ़ा तेने कथा ना जिस जाने कथा जिस आन कथा विल पारे सकलों आसलते सुविधा तो ग्रहण करूँ महामारी महामारी कबल अवस्था हुआ घटना गति क्षेत्र आम यह पदक्षेप लै पे आगे लै जा खूब भय है जो एने बहुत लरा छे विद्यालय एरी दी निकी स्कूल ड्रप आउट किसान छात्र छात्री है संख्या बृद्धि पा जा कथार राज्य अक आम राष्ट्र नग्र पृथ्वी शिक्षा व्यवस्था प्रभाव पेल कारण जदिक व्यस्त रखा नाक एकधरण आग बढ़ा लै जा नने किसुमान समय स्कूल जो अभ्यास नायकिया कर पेल स्कूल लेको घूरी जा लगे कथा मन गुसा पेल पे गति क्षेत्र तो सवधान हबर क्षेत्र सजग हबर समय बैद एक कथा शिक्षक हिसाब से श्रेणी कोठा पाठदान विभिन्न छात्र छात्री पढ़ाई समस्या कथा सोशल मीडिया चर्चा तक मीम बनवा ऑनलाइन शिक्षा लो दरअसलते है निकी दरअसल छात्र छात्री क्या बेलेग काम व्यस्त होगी गुरुत्व निदे निकी आपन की पढ़ाई तेने परिस्थिति सम्मुखीन हो নহয় মানে কথাটো মই আগতেও কৈছো যে আমি একচুয়ালি যেটো প্ৰপাৰ অনলাইন বুলি কয় সেই ক্লাছটো এতিয়ালৈকে কৰোৱাই নাই মানে গভৰ্ণমেণ্ট স্কুলৰ বেছিভাগ চৰকাৰী মানে খণ্ডৰ বিদ্যালয়তে হোৱাটছএপৰ জৰিয়তে শিক্ষা প্ৰদানৰ এটা ব্যৱস্থাহে চলি আছে আমি হোৱাটছএপত ভিডিঅ' পঠাইছো বা অডিঅ' ক্লিপ পঠাইছো নহলে বা আনসারবোৰ ইমেজ কৰি পঠাইছো তেনেকে পঠাই পেলাই তেওঁলোকে চাবলগীয়া হৈছে গতিকে আমি তেওঁলোকে মনোযোগ দি আছে নে নাই সেইটোৰ ওপৰত দৃষ্টি ৰখাৰ আমাৰ কোনো ধৰণৰ সুযোগেই নাই মানে কিন্তু অপর্ণা বাইদেউ কোৱা কথাৰ আঠ ধৰি মই এটা কথা কওঁ যে তেখেতে যেটো কৈছে যে মানে ডাঙৰ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ পৰা তেওঁলোকৰ সৰু শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী এটা শিক্ষা পাব পাৰে হয় সেইটো এটা খুব ভাল মানে ব্যৱস্থা হ'ব পাৰে সেইটো ব্যৱস্থা হ'ব পাৰে আৰু এটা ব্যৱস্থা মানে যিটো মই ব্যক্তিগতভাৱে বহুত বেছি অনুভৱ কৰোঁ কাৰণে কৈছো যে স্কুলীয়া শিক্ষা পাঠ্যক্রমে সামরি লওয়া কিছু সাবজেক্ট আমি নোৱাৰো কিছু সাবজেক্ট যে বিজ্ঞান বা অঙ্কর ক্ষেত্রত আমি শিক্ষকর
সহযোগ নোহোৱাকে লৰা ছোৱালীয়ে একোৱেই কৰিব নোৱাৰিব, সেইটো বিশ্বাস কৰিব পাৰি। কিন্তু বাকীবোৰ ক্ষেত্ৰত অভাৰঅল সোশিয়েল সায়েন্স আৰু অসমীয়া বা ইংলিছ এনেকুৱা ধৰণৰ সাবজেক্ট বিলাকৰ ক্ষেত্ৰত কি হয়, আমি তেওঁলোকক সদায় ৰেগুলাৰ বেসিছত এটা ক্লাছ নকৰি আমি তেওঁলোকৰ সৃষ্টিশীলতাটোক এটা সুযোগ দিব পাৰো নেকি, যে আমি তিনি মাহ ঘৰত বহি আছো আৰু কিমান দিন বহি থাকিব লাগে ঠিক নাই, গতিকে আজিয়ে ধৰক আমি এটা সংকল্প লওঁ যে ষ্টুডেণ্টখিনিক আমি একো একোটা প্ৰজেক্ট বনাব লাগে। প্ৰজেক্টটো কেনেকুৱা, যে এই যে বন্ধৰ সময়খিনি তেওঁলোকৰ দৃষ্টিৰে তেওঁলোকে নিজৰ কাৰণে নিজক লৈ কি ভাবে, পৃথিৱীখনক লৈ কি ভাবে, বা তেনেকুৱা বেলেগ বেলেগ বিষয় আমি দি তেওঁলোকৰ সৃষ্টিশীলতাটো বিকাশ কৰাৰ এটা আমি সুযোগ দিব তেওঁলোকক পাৰো নেকি। সকলো সময়তে এটা পাঠ্যপুথিত থকা কথাখিনিয়ে তেওঁলোকে পঢ়িব, পঢ়ি সেইকেইটা প্ৰশ্নৰেই উত্তৰ দিব, সেইখিনিয়ে মাত্ৰ শিক্ষা নহয়। শিক্ষা বুলি ক'লে ইটছ এন অলৰাউণ্ড ডেভেলপমেণ্ট, মানে বডি মাইণ্ড চ'লৰ অলৰাউণ্ড ডেভেলপমেণ্ট। গতিকে ঠিক আছে, এইটো বছৰ আমাৰ যিহেতু শ্ৰেণীকোঠাত বহাৰ অসুবিধা হৈছে, শিক্ষক ছাত্ৰ মুখামুখি হোৱাৰ অসুবিধা হৈছে, আমি ছাত্ৰসকলক ছেল্ফ লাৰ্ণিঙৰ এটা স্কোপ দিম, যে আমি নিজে নিজে কিছু কথা শিকো, নিজে নিজে কি শিকিলো, আমাক স্কুলৰ পৰা যদি প্ৰত্যেকখন স্কুলৰ পৰা আমি এনেকুৱা এটা ব্যৱস্থা কৰিব পাৰোঁ নেকি, যে মেইনটেইন আ ডায়েৰী, লকডাউন ডায়েৰী এটা মেইনটেইন কৰা, প্ৰতিদিনে তোমালোকে কি কি কৰিলা, তেওঁলোকে কোনোবাই কিবা নতুন কাম শিকিব পাৰে, কোনোবাই ৰান্ধিব শিকিব পাৰে, কোনোবাই কিবা নতুন খেল শিকিব পাৰে, কোনোবাই ছবি আঁকিব শিকিব পাৰে, কোনোবাই নতুন গান এটা শিকিব পাৰে, তো সেইখিনি তেওঁলোকে শিকিব। শিক্ষাৰ যিহেতু মূল উদ্দেশ্য কিবা এটা নতুন কথা অভিজ্ঞতাৰ পৰিৱৰ্তন কৰা, তেওঁলোকৰ এই লকডাউনত তেওঁলোকে নিজে নিজকে কেনেকে কোপ আপ কৰিছে, তেওঁলোকৰ যে সেই লকডাউনটোক তেওঁলোকে কেনেকে সহাৱস্থান কৰিছে লকডাউনৰ লগত, সেই কথাখিনি ছাত্ৰ ছাত্ৰীসকলে যদি জনাবলৈ এটা সুবিধা পায়, ক'বলৈ এটা সুবিধা পায়, মই ভাবো, মই মোৰ ব্যক্তিগত অনুভৱ যে বহু ছাত্ৰ ছাত্ৰীয়ে বহুত কথা শিকি পেলাব। যদি এটা গান শিকাৰ কাৰণে, এখন উপন্যাস পঢ়াৰ কাৰণে, যদি এটা সৰু বেলেগ কাম শিকাৰ কাৰণেও নম্বৰ পাব পাৰি, তেতিয়াহ'লে সি অলৰাউণ্ড ডেভেলপমেণ্টত বহুত বেছি সহায় কৰিব, বহুত বেছি সহায় কৰিব। সেই অলৰাউণ্ড ডেভেলপমেণ্টটো আমি আচলতে ভাবিবলগীয়া কথাটো হৈছে যে টেক্সট বুকৰ পাৰ্টিকুলাৰ 100 মাৰ্কছ, সেই পাৰ্টিকুলাৰ 100 নম্বৰৰ পঢ়া শুনা আমি কৰিছো নে নাই, সেইটো ডাঙৰ কথা নহয়। এই যে বন্ধ হৈ আমি ঘৰত আছো, এই সময়খিনি আমি নতুন কিবা শিকিছো নে নাই, সেই আমাৰ পাঠ্যপুথিৰ পৰিসৰে ঢুকি পোৱা বা নোপোৱা, কোনোবাই হয়তো এটা ভ্ৰমণ কাহিনী পঢ়িছে, কোনোবাই কিবা পঢ়িছে, যি পঢ়িছে তেওঁলোকক পঢ়িবলৈ দিয়ক, তেওঁলোকক শিকিবলৈ দিয়ক, আৰু সেই অভিজ্ঞতাখিনি আমাৰ তেওঁলোকৰ শিক্ষকসকলৰ লগত শ্বেয়াৰ কৰিবলৈ দিয়ক। এই মোবাইলটোৰ পৰা বা এণ্ড্ৰইডটোৰ পৰা হওক বা টিভি স্ক্ৰীণখনৰ পৰা চকু ল'ৰা ছোৱালীক যদি আমি অকণমান আঁতৰাই ৰাখিব পাৰোঁ, তেওঁলোকৰ চকুকেইটায়ো অলপ আৰাম পাব। আৰু কিতাপৰ বিকল্প আচলতে একোৱে হ'ব নোৱাৰে, সেই কথাটো ছাত্ৰ ছাত্ৰীয়ে অনুভৱ কৰা দৰকাৰ, বুজা দৰকাৰ। এই বন্ধৰ দিনতো তেওঁলোকক যদি আমি ৰুটিন হিচাপত, আমি এতিয়াও ৰুটিন ক্লাছ কৰাইছো ন, যে তোমালোকে ইমান বজাত অনলাইন হ'বা, আমি আহিম পঢ়াম, নহয়, লেট দেম লাৰ্ণ ছেল্ফ ডিচিপ্লিন, নিজে নিজৰ পৰা স্বয়ং সম্পূৰ্ণ হবলৈ তেওঁলোকে এটা সুযোগ পাইছে, সেই সুযোগটো আমি কাঢ়ি অনাতকৈ তেওঁলোকক দিওঁ, আমি নিজে কিবা চিন্তা কৰোঁ। দুখ লগা কথাটো হৈছে যে বহুত বিষয়ত, মই দীপকে কোৱাৰ নিচিনাকে যে বহুত বিষয়ত চিন্তা চৰ্চা হৈছে, কিন্তু এই বিষয়টোত চবেই ভাবি আছে যে অনলাইনটোৱেই এটা অপশ্যন হ'ব। আমি ক্লাছৰুমত নাই বহা যেতিয়া আমি ক্লাছৰুমৰ বিকল্প হিচাপে টিভি স্ক্ৰীণত কথা কম, ল'ৰা ছোৱালীয়ে টিভি স্ক্ৰীণত দেখিব, বা মোবাইলত কথা কম, ল'ৰা ছোৱালীয়ে মোবাইলত দেখিব, নহয়, আমি মাত্ৰ গাইড কৰিম। শিক্ষকসকলে শিকাই বুলি ভাবি থকা সেই ধাৰণাটোৰ সলনি শিক্ষকসকলে মাত্ৰ বাট দেখুৱাই বুলি আমি ভাবি লওঁ, আৰু যদি সেইটো ভাবিব আমি পাৰোঁ, তেতিয়াহ'লে আমি বাট দেখুৱাওঁ। আমি প্ৰত্যেকেই ছাত্ৰ ছাত্ৰীক ফোন কৰি কওঁ যে তুমি এনেকুৱা এটা কৰা, এসপ্তাহৰ ভিতৰত তুমি এই কামটো সম্পূৰ্ণ কৰি ছাবমিট কৰাচোন, চাওঁ, দেখিম যে ল'ৰা ছোৱালীবোৰ বিকশিত হৈছে। মই নাজানো বেলেগে ভাবিছে নে নাই, কিন্তু মোৰ মনত চিন্তাটো আহিছে, মই শ্বেয়াৰ কৰিবলৈ পাই পেলাই ভাল পাইছো, আৰু সেইটো জনালো। বাকীখিনি আকৌ সময়ত কম। ধন্যবাদ চিন্ময়ী বা, অতি গুৰুত্বপূৰ্ণ কথা আপোনাক তিনিওগৰাকী ব্যক্তিয়ে উত্থাপন কৰিলে। মই এতিয়া মঞ্জিতৰ ওচৰলৈ যাব বিচাৰিম, মঞ্জিত জ্ঞান গুৰুকুল কো ফাউণ্ডাৰ। মঞ্জিতক মই এইটো কথাই সুধিব বিচাৰিম যে এতিয়া যিটো অনলাইন এডুকেশ্যনৰ কনচেপ্ট,
এই অনলাইন এডুকেশনৰ কনসেপ্ট এতিয়া আহিছে, কিন্তু জ্ঞান গুৰুকুলে যোৱা 5 বছৰৰ পৰা বা 4 বছৰ ধৰি এই অনলাইন শিক্ষাৰ সৈতে জড়িত হৈ আছে, বিভিন্ন ধৰণে অনলাইন শিক্ষাৰ ক্ষেত্ৰত অৰিহণা যোগাই আহিছে। সো তোমালোকে এই অনলাইন শিক্ষাটো কিভাবে দিয়া বা ইয়াৰ এডভান্টেজ সমূহ কি কি, বা তুমি ভাবানে অনলাইন শিক্ষা পসিবল বুলি এই ব্যৱস্থাৰ জৰিয়তে তোমালোকে কি ধৰণে অনলাইন শিক্ষা ব্যৱস্থা তোমালোকে প্ৰদান কৰা? কাৰণ এতিয়া পেণ্ডামিকৰ সময়ত এই অনলাইন শিক্ষাৰ কথাটো আহিছে। মই যিমান দূৰ জানো, যোৱা 5 বছৰ ধৰি তোমালোকে অনলাইন শিক্ষাৰ যিটো ব্যৱসায় এই ব্যৱসায়ৰ সৈতে জড়িত হৈ আছা। সো কেনেদৰে কামবোৰ কৰি আছা আৰু ইয়াৰ বেনিফিট সমূহ কি কি? হয়, ধন্যবাদ প্ৰাণজিৎ দা। এতিয়া অনলাইন শিক্ষাটো আমি 2015ৰ পৰা কৰি আছো। আমাৰ প্লেনিংটো আছিলে যে এনেকুৱাকে, যে যিহেতু আমাৰ ইয়াতে ইণ্ডিয়াৰ দৰে এখন মানে দুখীয়া দেশত বহুত ছাত্ৰ ছাত্ৰীয়ে পইচাৰ কাৰণে পঢ়িব নোৱাৰে, আৰু যেতিয়া আমি ধৰক নৰ্মেল ফিজিকেল ক্লাছৰুম এটাত 40 জন মেক্সিমাম 50 জন ষ্টুডেণ্ট পঢ়াব পাৰি, কিন্তু যে এটা ভাৰ্চুৱেল ক্লাছৰুম য'ত মানে ধৰক এটা জেগাৰ পৰা পঢ়া আৰু একেলগে বেলেগ বেলেগ জেগাত ডিছটো মেথডত আমি ইচ্ছা কৰিছিলো। সো বিভিন্ন টাইমত আমি ট্ৰাই কৰি আহিছো, সেনেকে আমি কৰি আছো। যিটো আৰু কথা কৈছে দীপক দাই, যিটো কথা ক'লে যে এইটো নোৱাৰা কথা নহয়, প্ৰেক্টিকেলি পচিবল হয় অনলাইন এডুকেশ্যন, খালি অলপ পঢ়িব লগা আছে। যে তেখেতে যিটো কথা ক'লে যে টিভি টাইপ, এইটো একচুৱেলি গোটেইবিলাক ষ্টুডেণ্টক ধৰক যদি টেপ এটা দি দিয়ে, টেবলেট পিচি এটা দি কিনে তেওঁলোকক পঢ়াব পাৰে, আৰু এই টেবলেট পিচিবিলাক বহুত কম দামতো পোৱা যায়। সো ইয়াতে আহিল কথাটো হ'ল ফাৰ্ষ্ট ডিভাইচটো এতিয়া লাগিবই, এণ্ড্ৰইড ফোন এটা লাগিবই। আৰু এই লকডাউনৰ টাইমত এনেকুৱা কিছুমান দেখা পাইছোঁ যে কিছুমান NGO আপোনাৰ এনেকুৱা ভাল কাম কৰি আছে, যোনে ধৰক বেলেগৰ ছেকেণ্ড হেণ্ড PC হওক এণ্ড্ৰইড হওক কালেক্ট কৰি দুখীয়া ছাত্ৰ ছাত্ৰীক দি আছে। নিদিয়া নহয়, কিন্তু সেইখিনি পৰ্যাপ্ত নহয়, তাৰ বাবে চৰকাৰে আৰু এক্সট্ৰাকে অলপ ভাবিব লাগিব। এতিয়া হ'ল চব ষ্টুডেণ্টৰ ভাবিলো যে চবে এটা এটা ডিভাইচ পালে। এতিয়া পোৱাৰ পিছত হয় কি, ফাৰ্ষ্ট সৰু ষ্টুডেণ্টখিনিৰ কথা কওঁ, সৰু ষ্টুডেণ্টখিনিক আপুনি যদি অনলাইনত দিয়ে, অনলাইনত তেওঁলোকে বেছি টাইম থাকিব নোৱাৰিব, মনোযোগটোৰ কথা আহিব। সো তাৰ কাৰণে লাগিব কি প্ৰপাৰ এনিমেশ্যন, এনিমেটেড ভিডিঅ' বা আৰু যিটো আমাৰ নৰ্মেল ক্লাছৰুম হয় কি আপোনাৰ 45 মিনিটৰ ক্লাছ এটা হয়, কিন্তু অনলাইনত 45 মিনিট এটা ভিডিঅ' চাই কিনে বহি থকাটো প্ৰেক্টিকেলি পচিবল নহয়, বিভিন্ন টাইপৰ মিষ্টেক হয়। সো ইয়াৰে কাৰণে লাগিব ধৰক শ্বৰ্ট 5 মিনিট 6 মিনিটৰ কিছুমান এনিমেটেড ভিডিঅ' যিবিলাক চাই ষ্টুডেণ্টে সহজে বুজি পায়। তাৰপিছত আপোনাৰ ধৰক আমাৰ ডাঙৰ যিখিনি ছাত্ৰ ছাত্ৰীখিনি আগত দেখা পাই আছো, তাতে যিটো হোৱাটছএপ ক্লাছ কৰি আছে, হয় আমাৰ টিচাৰখিনি যিহেতু এইটো নতুনকৈ পালে, তো তেওঁলোকৰ প্ৰেক্টিকেল চবেই মানে ৰেডি হৈ থকা নাই। সো হোৱাটছএপ ক্লাছটো একচুৱেলি প্ৰপাৰ অনলাইন ক্লাছ বুলি ক'ব নোৱাৰোঁ আমি। আমি যিটো অনলাইন ক্লাছ কৰোঁ তাত ধৰক প্ৰপাৰ এনিমেটেড ভিডিঅ' থাকিব, ই বুক থাকিব, সো এনেকুৱা টাইপত হ'ব অনলাইন ক্লাছটো। সো তাৰ যেতিয়া আমি দেখা পাওঁ যে বহুত মানে কি হয়, এছাইনমেণ্টৰ ওপৰত এছাইনমেণ্ট দি আছে বা হোৱাটছএপ নোট দিছে, সিটোৰে মানে ষ্টুডেণ্টৰ পঢ়া ইচ্ছাটোত সিমান এটা আগ্ৰহ দেখা পোৱা নাই। সো এতিয়া আমি আমাৰ কথাটো আহোঁ, আমি কৰোঁ কি আপোনাৰ নীট JEE ইঞ্জিনিয়াৰিং মেডিকেলৰ এণ্ট্ৰেঞ্চৰ কোচিং কৰাওঁ। সো আমাৰ আমি এটা এপ বনাই লৈছোঁ, আমি এই এপৰ যোগেদি আমাৰ ক্লাছবিলাক হয়। আমাৰ যিটো এপত হয়, এই এপত ক্লাছবিলাক আপোনাৰ গোটেইবিলাক প্ৰি ৰেকৰ্ডেড ভিডিঅ'। এতিয়া মেক্সিমাম ধৰক ইনষ্টিটিউটে টিচাৰে কি জুমত কৰি আছে বা গুগল মিটত কৰি আছে ক্লাছবিলাক, বোৰ্ড এখন আগত লৈ কিনে কৰি আছে, সেইটো আপোনাৰ ভাল হয়, সেনেকুৱা ক্লাছ আমাৰ ইয়াতো কৰা যায়। কিন্তু কি হয়, কিছুমান ক্ষেত্ৰত ষ্টুডেণ্টৰ নেটৰ ইছ্যু আহে। সো নেট যদি প্ৰব্লেম হয় তেতিয়া এইবিলাক ক্লাছ ধৰক বুজি আহে, লাইভ ষ্ট্ৰিমিঙত এইটো এটা প্ৰব্লেম আহি আছে, বুজি আহে, কেতিয়াবা ব্লাৰ আহিব, ছাউণ্ড নাহিব, এনেকুৱা প্ৰব্লেম হয়। সো কি হয়, যদি আপুনি প্ৰি ৰেকৰ্ডেড ভিডিঅ' আপুনি ধৰক ক্লাউডৰ পৰা আপুনি চাপ'জ ইউটিউবৰ নিচিনাকৈ যদি আপলোড কৰি আপোনাৰ, যদি কি হয় মেক্সিমাম প্ৰাইভেট কিছুমান স্কুলে ধৰক নিজাকৈ এপ বনাই নিজা ক্লাউড ষ্টৰেজ ইউজ কৰি আপোনাৰ দিব পাৰে, কিন্তু যদি নোৱাৰে তেতিয়া আপোনালোকে ইউটিউবৰ থ্ৰুৰে এইটো কাম কৰিব পাৰে। ভিডিঅ'টো যদি আগতে দি থয় তেতিয়া নবজাকৈ পঢ়িব পাৰিব। আৰু নেক্সট যিটো আমাৰ নৰ্মেল বুক, বুকৰ জেগাত এতিয়া বহুত জেগাৰ ক্ষেত্ৰত বুকৰ জেগাত ই বুকে ৰিপ্লেচ কৰিছে। যদি নৰ্মেল নোট এখনৰ ফটো মাৰি দিয়া যায় তেতিয়া ষ্টুডেণ্টৰ কিছুমান প্ৰব্লেম হয়, ধৰক বুজি নাপায় বা লিখা ধুনীয়াকৈ বস্তুটো গম নাপায়, মানে ধৰক যি ডায়েগ্ৰামবিলাক প্ৰপাৰলি নাথাকে, তাৰ জেগাত আমি কি কৰিছোঁ, আমাৰ ই বুক থাকিব, ই বুকত ধুনীয়াকৈ গোটেই বস্তুবিলাক অলৰেডি দিয়া আছে ধুনীয়াকৈ, আৰু আমাৰ ধৰক টপিক ৱাইজ আমাৰ ভিডিঅ' বনোৱাইছে। তাৰপিছত আৰু আমাৰ ছিষ্টেমটো হৈছে কি, এনেকুৱা এটা ক্লাছ নাই যে 45 মিনিটছৰ এটা ক্লাছ, 45 মিনিটছ ষ্টুডেণ্টে ধৈৰ্য দি থকাটো বহুত প্ৰব্লেম হয়।
সো এইখানে আমার আছে কি টপিক ওয়াইজ ধর পাঁচ ছয় মিনিটের ভিডিও, পাঁচ ছয় মিনিটের ভিডিও একটা টপিক পড়িলে পড়ার পিছন স্টুডেন্টে টেস্ট দিব। আগতে আমি করেছিল কি ধর ইনস্টিটিউটত ক্লাস হয়, ক্লাস কেটা একটা চেপ্টার খতম হওয়ার পিছত আমি একটা ডিপিপি দিও প্রেকটিসর কারণে, যত একেলগে গোটেই চেপ্টারটা কোয়েশন দিও। বাট এটা করেছো কি একটা টপিক টপিক দিল, টপিকর পিছত এপতে এক্সামটো দিলে, এক্সামটো দিয়ার পিছত লগালগ তার কি রং আনসার যদি হয় তেতিয়া কারেক্ট আনসারটো কি হয়, কারেক্ট আনসারটো কেনেকে হল, তার সলিউশনটো হিতো গোটেইখিনি পাই যাব। সো আমি করে আছো এনেকে, আর এটু মই ভাবো যে যদি এনেকে করা যায় তেতিয়া হলে এটু প্র্যাকটিক্যালি পসিবল হব অনলাইন এডুকেশনটো। আর ধর আমার টিচার খিনিক প্রপার অলপমান গাইড মানে ধর যেহেতু টেকনোলজির লগত ইমান আগর পরা হেরি নাই, গতি অলপ টেকনিক্যাল এডুকেশনটো দিয়াব লাগিব সেটা স্কুল কর্তৃপক্ষের ফলপরাও। কারণ আমিও ধর আমার যেটা মার্চত বন্ধ দিছিল লগালগ আমি টিচার খিনি আমি ডিজিটালি পুরা অ্যাক্টিভ করাই দিছিল সবরে, মানে আপনার যেটু যাক সফটওয়্যার আছে বা নর্মেল কিছু আপনার পাওয়ার পয়েন্টতো ধুনিয়া এনিমেশন ভিডিও বনাব পারি, আর সেইবিল যদি বনায় তেতিয়া বস্তুটো এট্রেকটিভ হয়, স্টুডেন্টে বুঝি পায় সহজে। তো আমি হেনেকুয়া ভিডিওর বনোয়া সফটওয়্যার বা আপনার নোটস বনোয়ার কারণে ধর কম্পিউটার স্ক্রিনত লিখিব লাগিব, তার কারণে আপনার গ্রাফিক টেবলেট লাগিব, এইবিল আমার টিচার খিনিয়ে গুটাই লৈছিল। সো হেনেকে ক্লাসটো করলে বেশি এফেক্টিভ হব বলে মই ভাবো। ধন্যবাদ ধন্যবাদ মঞ্জিৎ, অতি সুন্দরভাবে তুমি কথাখিনি বুঝাই দিলা। আমি এটা অনুষ্ঠানের শেষের পর্যায়লৈ আহিছো। আমি এবার অপর্ণা বাইদেউর ওচৰলৈ যাব বিচাৰিছো। এটা প্রশ্ন আসলে বিদুলা শর্মা বাইদেউ সুদিছিলে, বিদুলা শর্মা বাইদেউ কৈছে যে অনলাইন শ্রেণীত মাত্র 20-30% ছাত্র ছাত্রী উপস্থিত থাকে, এগেন তেখেতে কৈছে যে ট্রেডিশনাল ক্লাসরুম ক্যানট বি রিপ্লেসড বাই ভার্চুয়াল ক্লাসরুম, আপনি সন্মত হয়নে বাইদেউ কথাটো হইতে? আপনার মাইকটো অফ করা আছে, এক মিনিট, আপনার মাইকটো কোক বাইদেউ এটা কোক। যে এটা পরম্পরাগত শ্রেণী কোঠার ভিতর যেটু শ্রেণী হয় সেইটা একটা ভার্চুয়াল শ্রেণীয়ে কেতিয়াও মানে এটু হেৰি কৰিব নোৱাৰে, তার বিকল্প হব নোৱাৰে, মানে এনেকুৱা একে ধরনের হব নোৱাৰে। আর সেইকাৰণে মই প্রথমতেই কৈছিলোঁ যে যে আমি লৰা ছোৱালী প্রতিক্রিয়া দেখা নাপাওঁ, লৰা ছোৱালীও আমাৰ লগত এটা প্রত্যক্ষ সংযোগত নাহে, কিবা এটা সুধিব লাগিলে তেওঁলোকে আকৌ এটা বেলেগ মাধ্যমত যাবলগীয়া হয় তেওঁলোকে, গতিকে সেইকাৰণে আমি কৈছো যে কেতিয়াও এটাই আনটোক রিপ্লেস কৰিব পৰা নাই বা নকৰিব নোৱাৰে। ধন্যবাদ বাইদেউ, অতি সুন্দরভাবে আপনি কথাখিনি। মই দীপক দাৰ ওচৰলৈ যাব বিচাৰিম, অনুষ্ঠান শেষৰ পিনে আহিছো। দীপক দা, আপনার শেষ মন্তব্য কি কোন? চিন্ময় বাই এটা খুব ভাল কথা কৈছিলে আৰু মঞ্জিতেও সেই কথাটো কলে। কথাটো হল যে এতিয়ালে কিন্তু অসমত মই জনা দেই অনলাইন ক্লাস বলে যেটো পারফেক্টলি কয় সেটো কোনো একটা প্রাইভেট ইনস্টিটিউশন হোক, আপনার গভর্নমেন্ট ইনস্টিটিউশন হোক, মানে প্রাইভেট মানে আমার প্রাইভেট স্কুলের কথা কৈছো, কোনেও কিন্তু অনলাইন এডুকেশন বলে কোয়া নাই। মই দুই এখন ইংলিশ মিডিয়াম স্কুলের ছাত্র ছাত্রীর সাথে চিনি পাও, ওচৰতে থাকে তেওঁলোকৰ লগতো যেতিয়া কথা পাতিছো মানে হোৱাটছএপত কিছুমান মেসেজ দিয়ে, ধরো আরম্ভণিতে মেসেজ তো গুড মর্নিং ক্লাস, ছাত্র ছাত্রী বলে হোৱাটছএপ গুড মর্নিং ম্যাডাম, মই মানে এইভাবে হাঁহি উঠিছে কথাটো যে এইটো যদিও আমি অনলাইন ক্লাস বুলি কৈ আছো, তাৰপিছত হোৱাটছএপত কিছুমান কোয়েশ্চন আনসার লিখি দিব, তাৰপিছত এটা মেসেজ আহিব টিচাৰৰ প্লিজ ডু ইট, প্লিজ রাইট ইট ডাউন অন ইয়ার নোটবুক, গতিকে এইবিলাক অনলাইন ক্লাস নহয় প্রথম কথা। মানে মই কি কৈছো যে অনলাইন ক্লাস চলি আছে বুলি সাংঘাতিক মানে ফুর্তি কৰিবলগা একো নাই, গতিকে এইবিলাক হোৱাটছএপ ক্লাস আৰু অল আর ওয়েটিং, মানে এনেকুৱা লাগিছে এইটো টাইম পাস এইভাবে হৈ আছে, মানে যে কেতিয়া কৰোনা খুলিব তেতিয়ালে ছাত্র ছাত্রী মানে একেবারে কিতাবর পৰা যাতে বিচ্ছিন্ন হৈ না যায়, গতিকে তার বাবে করা হৈছে। গতিকে মই এটা অনুরোধ জনাও সরকারি কর্তৃপক্ষ বা যখন প্রাইভেট ইনস্টিটিউশন আছে তেওঁলোকে প্রকৃত দীপক দাস আগে অকমান নেটওয়ার্কের অকমান ইস্যু হয়েছে, মঞ্জিত মর্জিত ফুল হওয়া নাই, দীপক দাস আহিছে প্রকৃত যেটো অনলাইন ক্লাস বলি কৈছিল, মই খুব ভাল মানে শব্দ মোৰ অহা নাছিল, খুব ভাল কথা এটা কৈছে যে প্রকৃত যেটো অনলাইন ক্লাস সেইটো ফালে আগবঢ়াটো ভাল। আৰু মই প্রথমতে যেটো কৈছিলো সেইটো আকৌ কৈছো যে মোৰ মনে নধৰে স্পেশালি অসমত, মানে কি হল দিল্লী চেলির এটা পিক যোৱাৰ সকলো বস্তু এটা পিক থাকে, পিকবোৰ এটা ডাউনফলৰ ফালে আহে, গতিকে মোর যেটো ধারণা অসমত পিকটো এতিয়াকে পোৱাগে নাই, পিক পোৱাৰ পিছত আকৌ ডাউনফল হবলৈ যথেষ্ট টাইম লাগিব। ফ্রম মাই পার্সপেক্টিভ আই এম শিওর, মানে ফ্রম মাই পার্সপেক্টিভ মাই বিলিভ
শেষ মন্তব্য বুলি কলে দুটা কাম, এটাটো হল যিটো দীপকে কলে যে প্ৰপাৰ অনলাইন এডুকেশ্যনটোৰ ওপৰত গুৰুত্ব দিব লাগিব, সেইটো চৰকাৰী কাম। আৰু আমি বিভিন্ন সময়ত দেখো অসমত বহুত ছাত্ৰ সংগঠন আছে, ছাত্ৰ মুক্তি, তাৰপিছতে সদৌ ছাত্ৰ সন্থা, জাতীয়তাবাদী ছাত্ৰ পৰিষদ, বা আপোনাৰ বাকী দুটা এই যিবোৰ ৰাজনৈতিক আমাৰ দলবিলাক আছে তেওঁলোকৰো ছাত্ৰ সংগঠনৰ মানে ভগ্নী সংগঠনবোৰ আছে, তেওঁলোকে এনেধৰণৰ কাম কৰিব পাৰে নেকি? যিটো কথা দীপকে কৈছিলে যে এটা কম্পিউটাৰৰ সন্মুখত বা এখন স্ক্ৰীনৰ সন্মুখত অনলাইনৰ ব্যৱস্থা যেনেকে কৰাৰ কথা কৈছে, তেনেকে 10-12 ল'ৰা ছোৱালীক গোটেই যিখিনি স্বাস্থ্যবিধি মানি চলি তেওঁলোকে ভাৰ্চুৱেল এডুকেশ্যন নিদি প্ৰেক্টিকেলি সেই ল'ৰা ছোৱালীখিনিয়ে পঢ়াব পাৰে নেকি? মানে সেই কথাটো অলপ আগতে অপৰ্ণা বাইদেউ কৈছে যে ডাঙৰখিনিয়ে সৰুখিনিক পঢ়াবলে, কিন্তু মই অনুৰোধ কৰিব খোজো প্ৰত্যেকটো ছাত্ৰ সংগঠনকেই যে তেওঁলোকে তেওঁলোকৰ যিখিনি শক্তি সেই শক্তিখিনি অন্তত এই সময়ত শিক্ষাৰ প্ৰসাৰৰ কাৰণে, শিক্ষা বিস্তাৰৰ কাৰণে আমাৰ যিখিনি ছাত্ৰ ছাত্ৰী, সেই ছাত্ৰ ছাত্ৰী প্ৰকৃত ছাত্ৰ সংগঠন এটাৰ এইখিনি সময়ত দায়িত্ব সেইটো যে তেওঁলোকে তেওঁলোকৰ যিখিনি সদস্য আছে সেই সদস্যখিনিক এই কামত নিয়োজিত কৰাই কিছু সংখ্যক ছাত্ৰ ছাত্ৰীক মানে পঢ়া শুনাৰ লগত জড়িত কৰি ৰাখিব পাৰে নেকি, তেওঁলোকে চেষ্টা কৰি চাব পাৰে। আৰু যিটো মই বাৰে বাৰে কৈ আছো যে আমি প্ৰপাৰ অনলাইন ক্লাছ এতিয়াও কৰা নাই, গতিকে প্ৰপাৰ অনলাইন ক্লাছৰ ব্যৱস্থা কৰা দৰকাৰ। আৰু দুৰ্ভাগ্যজনকভাৱে আমাৰ ৰাজ্যখনৰ আটাইতকৈ ডাঙৰ অসুবিধা আমাৰ স্বাস্থ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী এজনেই, তেখেতে স্বাস্থ্য খণ্ডত মনোযোগ দি থাকোঁতে শিক্ষা খণ্ডটো আমি কাম চলাও ধৰণৰকে আচলতে কৰি গৈছো, আৰু সেইটোৱে আটাইতকৈ ভয়ংকৰ কথা হৈছে। ধন্যবাদ প্ৰাণজিৎ, ইমানখিনি কলো। সম্ভৱ মানে আশা কৰো খুব সোনকালে পেণ্ডেমিক শেষ হব, আমি আকৌ শ্ৰেণীকোঠালৈ উভতি যাম, আৰু নোযোৱালৈকে যদি চৰকাৰীভাৱে কিবা ব্যৱস্থা কৰে ভাল, আৰু নহলে তেওঁলোকৰ যিটো মনোভাৱ কাম চলাও জাতীয় ধৰণৰ শিক্ষা আমি আগবঢ়াই থাকিম, আমাৰতো তাৰ বাহিৰে বেলেগ উপায়ো নাই। ধন্যবাদ। আমাৰ তাত আচলতে বহুতে কমেণ্ট আহিছে, বহুত দৰ্শকসকলে যিসকলে চাই আছে, তাৰ ভিতৰত দুই এটা কমেণ্ট মই পঢ়ি দিব বিচাৰিছো। ত্ৰিদীপ ভাগৱতীয়ে কৈছে, ইবোলাৰ পাছত পশ্চিম আফ্ৰিকাত সংকৰ ৰূপ লৈছিল স্কুল এৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যাই, বহু ল'ৰা ছোৱালী ইবোলাৰ পিছত পাছতো উভতি যোৱা নাছিল, সেইকাৰণে চৰকাৰে মন দিয়াটো দৰকাৰ। এই গোটেই সময়খিনিতে শিক্ষাখণ্ডটো অৱহেলিত হৈছে কোনোবাখিনিত, এই যিটো এই যেনে ধৰণৰ আলোচনা হৈছে, বিভিন্ন ধৰণৰ কথা ইয়াত চৰ্চা হৈছে, তাত উপৰিও বিভিন্ন ধৰণৰ ব্যক্তি আমাৰ কমেণ্ট দিছে। চ' এই আটাইবোৰ কথাৰ ভিতৰত ভিত্তি কৰি মই অপৰ্ণা বাইদেউক শেষ মন্তব্য দিবলৈ অনুৰোধ জনাইছো অতি কম সময়ৰ ভিতৰত। ঠিকে, মানে এইটো কথা ঠিক মই কৈছোৱেই, আপোনালোকে চাগে মন কৰিছে যে বহুত ল'ৰা ছোৱালীয়ে বিদ্যালয় এৰি যাব যদিহে আমি তেওঁলোকক আমাৰ আউটাৰ ভিতৰত ৰাখিব নোৱাৰো। আমাৰ আউটাৰ ভিতৰত মানে কি, আমাৰ শিক্ষা ব্যৱস্থাৰ আউটাৰ ভিতৰত যদি আমি ৰাখিব নোৱাৰো, বহুত ছাত্ৰ ছাত্ৰী দিশহাৰা হৈ পেলাই তেওঁলোকে বিদ্যালয় এৰি দিব। গতিকে আমি এই ক্ষেত্ৰত আমাৰ কৰণীয়খিনি আমি কৰিবই লাগিব, আৰু চৰকাৰে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা লোৱাটো অতি প্ৰয়োজন। আৰু তেনেকুৱাকৈ মই আকৌ অনুৰোধ জনাইছো, আকৌ আহ্বান জনাইছো যে যিসকল শিক্ষিত ব্যক্তি, সেই শিক্ষিত ব্যক্তিসকলো আগবাঢ়ি আহক, তেওঁলোকৰ নিজৰ ল'ৰা ছোৱালীয়ে যদিও এতিয়া শিক্ষাৰ লগত জড়িত হৈ থকা নাই, হয়তো ডাঙৰ হৈ গৈছে, শিক্ষা ব্যৱস্থা এৰিছে, চাকৰি বাকৰি কৰিছে, তথাপিও তেওঁলোকে এনেকুৱা এটা যে আমাৰ এই ৰাজ্যখনৰ, আমাৰ দেশখনৰ, আমাৰ পৃথিৱীখনৰ ল'ৰা ছোৱালীবিলাকক আমি এটা নিৰ্দিষ্ট দিশত লৈ যাব লাগিব। আৰু সেইকাৰণে আমি সকলোৱে মিলি এই ছাত্ৰ ছাত্ৰীসকলক যে শিক্ষাৰ লগত জড়িত হৈ থকাৰ কাৰণে
আমি যতপর নাস্তি চেষ্টা করব লাগিব যি ধরনেই নহোক কিয় আমি চেষ্টা করব লাগিব আর চেষ্টা করিলে নিশ্চয় আমি সফল হম আর তেতিয়া অন্যান্য মহামারিয়ে যিদরে প্রভাব পেলাইছিল তার পিছতো যেনেকৈ কিছুমান আর আকৌ নিজের অবস্থালৈকে ঘুরি আহিছে সেই স্থিতাবস্থা বহাল না থাকিল আকৌ এটা সুস্থির পরিবেশলৈ অহা সময়লৈ আমি বাদ চাম ঠিকই কিন্তু তার আগতে আমি আমার করণীয়খিনি করব লাগিব আর এই ক্ষেত্রে আমি আর একটা কথা কৈছো যে সরকারি খণ্ডৰ বিদ্যালয় সমূহৰ ক্ষেত্ৰত হয়তো অনলাইন গুগল মিট বা জুমৰ জৰিয়তে ক্লাছ লোৱা সম্ভৱ হোৱা নাই কিন্তু বেসরকারি খণ্ডৰ ছাত্ৰ-ছাত্ৰীসকলে সেই সুবিধাটো লাভ কৰিছে গতিকে সেই ছাত্ৰ-ছাত্ৰীসকলেও আচলতে নিজৰ চুবুৰীয়া ছাত্ৰ-ছাত্ৰীসকলক সহায় কৰিব পাৰে আৰু সেই ধৰণৰ সহায় মনোভাৱ এই পৰিস্থিতিত অতি কাম্য এই পৰিস্থিতিত খুবেই জৰুৰী এই সহায় মনোভাৱ আৰু সেই মনোভাৱেৰে আগবাঢ়িলে আমি সকলোকে ল'ৰা ছোৱালীবিলাকক নিশ্চয় আগবঢ়াই লৈ যাব পাৰিম আমি আমাৰ এই কথা বিশ্বাস কৰিম অঞ্জুমা ভূঞাই কৈছে ধন্যবাদ জ্ঞাপন কৰিছে তেখেতকো ধন্যবাদ জ্ঞাপন কৰিছো মঞ্জিত শৰ্মা তোমাৰ শেষ মন্তব্য জানিব বিচাৰিছো তাৰপিছত আমি অনুষ্ঠান সমাপ্ত কৰিম হয় এতিয়া চাওক হেল্ল' মোৰা শুনি আছো কোৱা অকণমান হেৰি হৈ আহিছে হয় এতিয়া খুলিলেতো আমি ক'ব নোৱাৰো কিন্তু এতিয়া ধরো পড়াতো তো পড়ি যাবই লাগিব সো সরকারে এই ক্ষেত্রে অল্প গুরুত্ব দিয়াটো ভাল বলে ভাবো আর ধরো বাকি যিখিনি হয় টিচিং যেটো কৈ আছে যে হোয়াটসঅ্যাপ ক্লাসের পর অল্প আপগ্রেড করব পারি নেকি যে ধরো সাপোজ কিছু নহলেও ধরো পাওয়ার পয়েন্ট প্রেজেন্টেশন দিয়ে বা মই যেটো কথা মেইনলি কৈছো যে লং করব না ক্লাসটো শর্ট রাখক তেতিয়া মানে স্টুডেন্টের কারণে ভাল হয় কারণ অনলাইনত বহু সময় ক্লাস এটা করে থাকাটো স্টুডেন্টের কিছু ক্ষেত্রে প্রবলেম হয় আর যিমান পারা যায় যিটো নোটসৰ কথা নোটসটো যদি গভমেন্টে বিচাৰে সকলো চৰকাৰী স্কুলৰ কাৰণে এটা নোটস বনাই যদি সেইটো প্ৰপাৰ ইবুক আকাৰে দি দিয়ে তেতিয়া সেইটো মানে ভাল হয় কাৰণ নৰ্মেল কিবা এটা নোটসৰ ফটো মাৰি দিছে তো সেইটো প্ৰপাৰলি নাথাকে বস্তুখিনি যিটো আমি ধৰক আমাৰ এপত গোটেইখিনি ইবুক হিচাপে দি দিছো সো সেনেকে কি এনেকে আপগ্ৰেড কৰিব পাৰে সেইটোৰ ওপৰত কাম কৰাটো ভাল হ'ব আৰু বাকী আশা কৰোঁ যিমান সোনকালে কৰোণা শেষ হয় দীপক শৰ্মাদাক ধন্যবাদ জ্ঞাপন কৰিছো চিন্ময় গোস্বামী বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছো অপৰ্ণা বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছো লগতে যিসকল দৰ্শকে চাই আছে যিসকলে আমাৰ সৈতে অংশগ্ৰহণ কৰিলে সেই আটাইকে আমি ধন্যবাদ জ্ঞাপন কৰিছো আৰু এটা কথা মই ক'ব বিচাৰিছো শেষত যে এই যিটো ব্যৱস্থা কৰোণাৰ কাৰণে যি ব্যবস্থা হয়েছে করোনার কারণে আর কি দিনলে হয়তো বিদ্যালয় বিশ্ববিদ্যালয় মহাবিদ্যালয় আদি বন্ধ থাকবে তাক কোনো কব নয় হয়তো সোনকালেও খুলব পারে বা দীর্ঘকালে বন্ধ করে থাকি পারে কিন্তু আমি প্রস্তুতি চলাব লাগবে যে দীর্ঘকাল যদি বন্ধ হয়ে থাকে তাহলে আমার শিক্ষা ব্যবস্থার বিকল্প ব্যবস্থা সমূহ কি কি হব এই বিকল্প ব্যবস্থা সমূহের বাবে আমি কথা পাতিবর সময় হয়েছে চিন্ময়ী গোস্বামী বাইদেউ এটা সুন্দর কথা কৈছে যে ছাত্র সংগঠন যিসমূহ আছে সেয়া সদৌ অসম ছাত্র সন্থাই হোক ছাত্র মুক্তি সংগ্রাম সমিতিয়ে হোক বা আন যিসমূহ ছাত্ৰ সংগঠন আছে বিভিন্ন ৰাজনৈতিক দলে এতিয়া একেগতে ছাত্ৰ সংগঠন খুলি লৈছে বিভিন্ন মহাবিদ্যালয়সমূহত লাখ লাখ টকা খৰচ কৰি আমি নিৰ্বাচনত তেওঁলোকে সেই ৰাজনৈতিক দলৰ ছাত্ৰ সংগঠনসমূহে অংশগ্ৰহণ কৰে চ' চিন্ময় বাইদেউ যিটো কথা কৈছে এই ছাত্ৰ সংগঠনসমূহে গুৰুত্ব দিয়া উচিত অনলাইন এডুকেশ্যন কিদৰে ডেভেলপ কৰিব পাৰি বা তেওঁলোকে চৰকাৰৰ ওচৰত প্ৰেচাৰাইজ কৰা উচিত চৰকাৰক এটা প্ৰভাৱ গোষ্ঠী হিচাপে তেওঁলোকে প্ৰভাৱ প্ৰদান কৰা উচিত যে আচলতে অনলাইন শিক্ষা ব্যৱস্থাটোক তেওঁলোকে ইস্যু হিচাপে লোৱা উচিত মই পুনৰবাৰ আটাইকে ধন্যবাদ জ্ঞাপন কৰিছো আৰু আটাইকে ক'ব বিচাৰিছো যে আপোনালোকে গুগল প্লে ষ্ট'ৰত যিটো আমাৰ জ্ঞান গুৰুকুল এপছ সেইটো পাব গুগল প্লে ষ্ট'ৰৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু জ্ঞান গুৰুকুল যিটো এপছ সেইটো আপোনালোকে ডাউনলোড কৰি হয়তো তাৰ পৰা আপোনালোকে শিক্ষা ব্যৱস্থা ল'ব পাৰিব আৰু মঞ্জিতে কিবা এটা ক'ব খুজিছে মই মঞ্জিতৰ ওচৰলৈ যাব বিচাৰিছো হয় মই এইখিনিতে এটা বস্তু কওঁ যে যিটো অফলাইন ধৰক আমাৰ অসমৰ বহুত জেগাত ইণ্টাৰনেট নাপায় সো এই অফলাইন এডুকেশন এটা করব পড়া ব্যবস্থা হয় যে আমার এপত আছে আপনার কি হয় গোটেই ডাটাখিনি যেখানে ভিডিও হোক ইবুক হোক আপনার এসডি কার্ড বা পেন ড্রাইভত সুমাই দিয়ে তেতিয়া আপনার পেন ড্রাইভ হলে ল্যাপটপত এক্সেস করব পারিব এসডি কার্ড হলে সেটা মোবাইলত এক্সেস করব পারিব আর এটা আর্টিফিশিয়াল ইন্টেলিজেন্স ইউজ করে ইমান ডেভেলপ হয়েছে যে স্টুডেন্টক প্রপারলি মোবাইলটোয়ে গাইড করব ধর যুক্ত পোর্শনত স্টুডেন্ট উইক সিটু পোর্শন দুবার তিনবারকে দেখাব তাক আর তার সিরিয়ালি এটা টপিক যার পিছতে আনটো টপিক আহিব
সো সেইটো সিস্টেম এটা কৰিব পৰা যায় যিহেতু মানে যত যত ইণ্টাৰনেটৰ ইছ্যু হয় সেইটো ভাবোঁ মই ভাবোঁ সেইটো এটা কৰিব পৰা যায় সেইবোৰ বস্তুটো মই ক'লোঁ আৰু আপোনাৰ ধৰক আমাৰ জ্ঞান গুৰুকুলৰ ইউটিউব চেনেলত কিছুমান আমি ফ্ৰীতে কিছুমান আমাৰ পিনৰ পৰা ধৰক ভিডিঅ' প্ৰভাইড কৰোঁ যিবিলাক আপোনালোকে চাব পাৰে ধন্যবাদ আটাইকেইগৰাকীকে ধন্যবাদ জ্ঞাপন কৰি আজিৰ অনুষ্ঠানটো সমাপ্ত কৰিব বিচাৰিছো আৰু আপোনালোক আটাইকে পুনৰ এনেকুৱা অনুষ্ঠানত লগ পোৱাৰ আশাৰে আজিৰ অনুষ্ঠানটোৰ সমাপ্তি ঘটাইছো আৰু পুনৰবাৰ কৈছো আপোনালোকে গুগল প্লে ষ্টৰত গৈ কিনে জ্ঞান গুৰুকুল এপছটো ডাউনলোড কৰিব পাৰে তাত অনলাইন শিক্ষাৰ নতুন নতুন ব্যৱস্থাসমূহ সম্পৰ্কে আপোনালোকে জ্ঞাত হ'ব ধন্যবাদ